হেল্ল' হেল্ল' এই ফোন এটা আহিছে কাৰণে এইটো উল্টা পুল্টা হৈ গ'ল গোটেইখন, চব গুচি গ'লা নি বাৰু? মেছেজ মই স্কিপ কৰি দিছোঁ দেই, বাফাৰিং হৈছে নি বাৰু? ডিজি হেল্ল' অঁ এ মই চোৱা নাই, মই লাইভত আছোঁ, মেছেজটো আহিছে বাৰু, ছাকচেছ হ'ল বুলি দিছে। জেবি হয়নে চিএমএছ, কিমান ফুটনি হ'ল মোৰ এতিয়া, মোৰ ভইচ আহিছেনে বাৰু? কিবা খেলি মেলি হৈছিলে অ' এই ফোন এটা আহি গ'ল যে, সেইটো কাৰণে মানে একদম মমতা কি ৰচয়, হাই লাইক থেংক ইউ। গোটেইখন গুচি গ'লা নেকি বাৰু? নাযাবা অ' আহাচোন। কিৰণ ভূঞা মাজে মাজে নোহোৱা হৈ যায় যে, নাই মানে ফোন এটা আহিছিলে, ফোন আহোঁতে গোটেই কাঁহ এটা খাই থাকিলে, আৰু এতিয়া ঘূৰি আছে ঘূৰি আছে, মানে মোৰ খঙে উঠি গৈছে আৰু। আৰু এইখিনি সময়তে ফোন কৰাব ফোনো কৰে নহয়, এবাৰ অসমীয়াত হাই মমতা, মমতা কিজিকো বোলাই আহে, অমিষ ভৰালী দত্তা কি হ'ল, এই ফোন এটা আহিছিল, ফোনটো ৰিচিভ কৰোঁতে লাইভটোৱে কাট খাই গ'ল, অকণমান হেল্ল' হেল্ল' মাত নাই যে। এতিয়া আহিছে নাই, এতিয়া আহিছেনে ডিজি? কি হ'ল, ফোন এটা আহিছিলে, ফোনটো আহোঁতে মাত গুচি গ'ল, নহ'লে লাইভটো কাট খাই গ'ল। মিছ ভৰালী উইথ ডটাৰ লাইক থেংক ইউ জেমিছ বাবয়, ফোন কিয় উঠাই চাবা, অঁ ফোন উঠালে কাট খাই যায় নি, হে হে ফোন উঠোৱাৰ কাৰণে কাট খাই গ'ল নি, নাজানো নহয়, একদম ভাইটিয়ে ফোন কৰি আছে, আকৌ ভয়ো লাগে নহয় কি কাৰণে কৰিছে বুলি, আকৌ ৰিচিভ কৰি পালোঁ। চিএমএছ অসম ক'ত গ'ল চব, এই আহিছে আহিছে, অকণমান ল'ৰাটো ভইচ ঝাকাছ এতিয়া, বান্দৰবিৰি এটা খাই ল'লে যে। মমতা কি ৰচ, ইণ্ডিয়ান লগা ডিজি, হেল্ল' হেল্ল' চেক 1 2 3 মাইক টেষ্টিং, এতিয়া ঠিক আছে নাই? মমতা কি ৰচ, হাই কিৰণ ভূঞা, মোকো কোনো নকৰিবা দেই, মই মিনি বৌ কাৰণে আহিছোঁ হেল্প কাৰণে। কিৰণ ভূঞা ৰ'বাচোন, কোন নম্বৰ তোমাৰ, ডিবিখন ভালকৈ চাই লওঁ ৰ'বা, এই ডিবিখনত ধৰিবই নোৱাৰি, কোননো কোননো, হেৰি কিৰণ ভূঞা কোৱাচোন, জেমিছ বাবা সকলোৱে আছে, চিএমএছ মিনিবা হে নাই, মিনিবা গুচি গৈছিলে ফোনত, ইণ্ডিয়ান ব্লগাৰ ডিজি ল'ৰাটো হা হা মমতা কৈছে, এবাৰ যি কৰ দিয়া, কিৰণ ভূঞা ডিজি ভনী তুমি কাগজখন পালানে, অ' লালুং তুমি হয় নাই, লালুং তুমি এতিয়াহে গম পাইছোঁ, মিছ ভৰালী উইথ ডটাৰ, জেবি মই কৰিলোঁ মোকো কৰিবা, অকণমান ল'ৰাটো হে হে ডিজি বা, কিৰণ ভূঞা মিছ ভৰালী ছোৱালীজনী ভাল পাইছেনে, এই এতিয়া গম পালোঁ দিয়া তুমি যে লালুং। মমতা কি ৰচয়, হাই মিছ ভৰালী উইথ ডটাৰ পাইছে কিৰণ, অকণমান ল'ৰাটো জেঠাই ৱাপচ কৰিবানে নকৰা, মই ৱাপচ নকৰোঁ। কণমানি আহি গ'ল, হাই কণমানি, মোলাইবলৈ বহুত বহুত স্বাগতম, আছাম ক্ৰিয়েশ্যন, হেই হেই হিয়েৰ ইজ নিউ ছাবস্ক্ৰাইবাৰ, অ' মাই গড, তুমি এইটো ছাবস্ক্ৰাইবাৰটো ফুল ফৰ্মত নিলিখিবা, আছাম ক্ৰিয়েশ্যন এইটো তুমি ৰিমুভ কৰাচোন, তোমাৰ পৰা এইটো ডিলিট কৰাচোন দেই, নহ'লে মোৰ ৱাইটে মোৰ নম্বৰ কাটিব, ছাবস্ক্ৰাইবাৰটো তুমি ফুল ফৰ্মত নিলিখিবা, আছাম ক্ৰিয়েশ্যন কোৱাৰ কাৰণে বেয়া নাপাবা হা, তুমি পাৰিলে এইটো ডিলিট কৰি দিয়াচোন, তোমাৰ পৰা ডিলিট হৈ যাব। কণমানি শৰ্মা লাইক হৈছে, ইণ্ডিয়ান বগা ডিজি কিৰণ তুমি কোন হয়, মোৰ সন্দেহ হৈছে, লালুং হয় নি, অঁ লালুং হয়, আছাম ক্ৰিয়েশ্যন খবৰ কেনেকুৱা, মোৰ ভালে, তুমি সেইটো ডিলিট কৰিলে নে আছাম? কিৰণ ভূঞা কি কৰি আছে জানো, মিনি বৌৱে জানে জানে দেই, হে অকণমান ল'ৰাটো আছাম বেগ, জেবিছ ফেৰবয় ভৰালী বা, এইটো আৰু কোন হয়, আগতে চোন আৰু এটা চেনেল ছাব কৰিছোঁ, কৰিলোঁ চব, তাকেহে ধৰিব, এই ভৰালী মিছ ভৰালী মানে এইটোৱে হয়, প্ৰমোদ দৰা হাই ইণ্ডিয়ান ব্লগাৰ ডিজি, পালোঁ কাগজখন, অকণমান ল'ৰাটো মিছ ভৰালী দত্তৰ থেংক জেবি, ছোৱালীহঁতৰ ভিডিঅ' দিম এইটোত, আচ্ছা অকণমান ল'ৰাটো প্ৰমোদা ভাত খাইছেনে, প্ৰমোদা আজি মেছেজ কিয় কৰা নাই এতিয়া? কিৰণ ভূঞা প্ৰমোদ আহিল চোৱাচোন, প্ৰমোদ কালি বোলে বহুত কাজিয়া লাগিছে মোক নামাতিলে যে,
কি কাজিয়া লাগিছে? মই তোমাৰ লগত কাজিয়া লাগিছোঁ নেকি? নালগা নহয়, মই এনেও কাজিয়া কৰি ভাল নাপাওঁ, কিন্তু উপায় নাপায়, সহ্য নহয়। কিছুমান মেছেজ এতিয়া মোৰ খং উঠে আৰু। মিছ ভৰালী, প্ৰমোদ হাই, প্ৰমোদ হাই ইমান মনে মনে কিয় আছা? চি এম এছ ক'ত গ'লা? চি এম এছ গুচি গ'লা নি? চি এম এছ অ' ফোন আহিলে যাবি, ফোন আহিলে ৰিচিভ কৰিব নালাগে নি? ফোনটো কাটি দিব লাগে নেকি? ফোনটো কাটি দিব লাগে। যাবি ফাৰ্ষ্ট ডিউটি 3 তাৰিখ। কি যাবি ফাৰ্ষ্ট ডিউটি 3 তাৰিখ? যাবি চাকৰি হৈ গ'ল নি আকৌ? এইটো দৰবাৰ লালুং, লালুং নহয় দেই, লালুং নহয় নি? তেনে কোন হয়? কিৰণ ভূঞা, লালুং আকৌ কোন আহিল? হে, ধৰিব পৰা নাই দেই। অ' কোননো এই কিৰণ ভূঞা? অকণমানি ল'ৰাটো জেঠাই বৰ কল এটা দিবা, বৰ কল এটা দিবা। দিম বাৰু, ডাঙৰ একেবাৰে ভীম কল এটা দিম তোমাক। অসমীয়া মাধ্যমে ইংৰাজী শিকো ময়ো আছোঁ, কিন্তু অ' আছা ন? অসমীয়া মাধ্যমে ইংৰাজী শিকো, অসমীয়া মাধ্যমে ইংৰাজী শিকো, তোমাকো চিনাকি চিনাকি লাগিছে কিন্তু নামটো, কাৰণ সিহে তেনেকুৱা ধুনীয়া ধুনীয়া নাম দিব পাৰে। প্ৰমোদ দ্বাৰা মই চিচি, কেলে চিচি হৈ আছে? মেছেজ দিয়া আকৌ প্ৰমোদ, তাৰমানে তুমি বেয়া পাইছা নি আজি? প্ৰমোদ লালুং, প্ৰমোদ যে তুমি মোক বেয়া পালা যে, কান্দিছে। অসম জেবি ক'ত গ'লো? জেবি ক'ত আছা? জেবি আছিলে এইমাত্ৰ। আকাশ চুব মন আকৌ আহিলোঁ, হেল্ল' আকাশ চুব মন আকৌ আহিলে, বহুত বহুত ধন্যবাদ অহাৰ কাৰণে। মোৰ ফোন এটা আহি গৈছিলে, ফোনটো ৰিচিভ কৰোঁতে বাকী কাট খাই গ'ল। এইবোৰ চব দেখোন হেৰি নাই, আকাশ চুব মনৰ কোনো ভিডিঅ' নাই দেখোন। আকাশ চুব মন মিছ ভৰালী দত্তাৰ মই নাজানো বা। অ' হয় নি? অসমীয়া মাধ্যমে ইংৰাজী শিকো, কিৰণ তুমি কোন হয় কোৱা? কিৰণ ভূঞা, সুৰণ ক'ত আছা? তুমি অলপ কথা পাতা আকৌ, তোমালোকৰ কিৰণ ভূঞাৰো হেৰি নাই, ভিডিঅ' নাই, আৰু ইংৰাজী মাধ্যমে অসমীয়া মাধ্যমে ইংৰাজী শিকো তাৰো নাই ভিডিঅ'? মানে কি ধৰিব পৰা নাই দেই, নতুন নতুন চেনেললৈ আহিছা যে। মিছ ভৰালী দত্তৰ মই নাজানো বা অসমীয়া, আৰু মিছ ভৰালী কিৰণ কোন তুমি? যাবা চালুং, লালুং আৰু লালুং আৰু এটা চেনেল আছে, জ্যোতি লাইভ। হেল্ল' জ্যোতি, ৱেলকাম টু মাই লাইভ ষ্ট্ৰীম এণ্ড থেংক ইউ জ্যোতি মাই লাইভ ষ্ট্ৰীম। অ' জ্যোতিকে ছাৰ, মে আজ ফ্ৰেণ্ড মনি থি অৰ জ্যোতি আগে, বহুত আচ্ছা লগা জ্যোতি জী, বহুত বহুত থেংক ইউ আপকো, অ' হৈ চাগে তো এক লাইক বি দিছেগা অগৰ আচ্ছা লাগে তো। প্ৰমোদ দ্বাৰা মিনিবা আপোনাক চিচি হৈ ৱাচ দিছোঁ, মেছেজো দি থাকা আকৌ প্ৰমোদ। আকাশ চুব মন, প্ৰমোদৰ মন বেয়া, নকল কৰি ধৰা পৰি তামাম গালি খালে। আকাশ চুব মন কথাটো মই গম পালোঁ কোন হয় এতিয়া, কথাটো গম পালোঁ। কিৰণ ভূঞা, সুৰণ কোন বাৰু তুমি কোৱাচোন? জ্যোতি লাইভ, মিছ ডন প্লিজ বেক চি এম এছ অসম, মই মনে মনে থাকোঁ আৰু দেই, কোনেও পাত্তা নিদিয়ে মোক, তুমি মেছেজ দিয়া আকৌ চি এম এছ। মাই গড, কি হ'ব আৰু। জ্যোতি লাইভ ষ্টাইল, মিছ ডন প্লিজ বেক, আছামিজ কমেডি হাই ফাই আহি গ'ল, লাইক কৰি দিছোঁ দেই, থেংক ইউ লাইক কৰাৰ কাৰণে, আৰু অহাৰ কাৰণে মোৰ লাইভলৈ বহুত বহুত স্বাগতম। অসমীয়া মাধ্যমে ইংৰাজী শিকো, আকাশ কৰি দিবা মোক, মই কৰি দিছোঁ। আজি এই 3টা অসমীয়া মাধ্যমে ইংৰাজী শিকো, কিৰণ ভূঞা আৰু আকাশ চুব মন, গোটেই 3টাৰে ভিডিঅ' নাই কিন্তু দেই, মই ধৰিব পৰা নাই কোন হয় আৰু দেই, কিন্তু আহিছা বহুত ভাল কৰিছা কিন্তু দেই। জ্যোতি লাইভ ষ্টাইল, মিছ ডন প্লিজ বেক, জ্যোতি জি মই আসামিজ মে বোল রহি হুঁ ক্যোঁকি ইধর আসাম কা বহুত লোক হে ইসলিয়ে আপ বুড়া না মানিয়ে ওকে। জ্যোতি লাইভ ষ্টাইল, মিছ ডন প্লিজ বেক, আসামিজ কমেডি হাই ফাই, বাইক চলাই আছো গুৱাহাটীত, এছ এম এছ বোৰ পাতলকৈ দিম দিয়া। অ' অ'কে অ'কে, ব্লগ বনাই আছা নি? ইংৰাজী মাধ্যমে ইংৰাজী শিকো, জ্যোতি জি হেল্ল' প্লিজ, মিছ ভৰালী উইথ ডটাৰ, জ্যোতি ডন জাৰ্বাছ লালুং, অ' হয় নেকি প্ৰমোদ? জ্যোতি লাইভ ষ্টাইল, থেংক ইউ মিছ, অসমীয়া মাধ্যমে ইংৰাজী শিকো, চি এম এছ তুমি কৰিবা মোক। কিৰণ ভূঞা, মিছ কি হ'ল, অলপ কথা পতা আকৌ। মিছ ভৰালী উইথ ডটাৰ, চৰি চিনি পোৱা নাই অ'। জ্যোতি লাইভ ষ্টাইল, হাই কিৰণ, অকণমান ল'ৰাটো জেঠাই ৱাপচ নকৰিলে মেছেজ নকৰোঁ, তাইক মেছেজ কৰি থাকা আকৌ। কিৰণ ভূঞা, কিয় ভাল কৰিছোঁ ৱাচটো দিছোঁ যে,
অঁ ভাল কৰিছা, সেইটো কাৰণে ভাল লাগিছে আকৌ, ৱাচ টাইম দিছা যে। কিন্তু থাকা আৰু, কিন্তু চিনাকিটো দি দিলে আৰু বেছি ভাল লাগিল হয়। জ্যোতি লাইফ ষ্টাইল অ'কে হ'ব, কাৰণ তুমি আমাক চিনাকিয়ে হয়, কাৰণ তুমি সকলোকে চিনি পাইছা দেখোন, গতিকে তুমি চিনাকিয়ে হয় গম পাইছোঁ। কিন্তু নামটো নোকোৱা যে এতিয়া, সেইটোহে কথা আচল। অসমীয়া মাধ্যমে ইংৰাজী শিকোঁ, মই আজি চেনেল খুলিছোঁ বা অহাৰ কাৰণে বেয়া নাপাব। অ'কে অ'কে, চেনেল খুলিছা যদি ভালে কথা, চেনেলটোলৈ ব্যস্তবিলাক থাকিলে অ'কে। কিৰণ ভূঞা, ল'ৰাটো কি হ'ল, মোৰ লগত কথা নাপাতা যে? নাজানো আৰু দেই, চি এম এছ ক'ত গ'লা, মেছেজ দিয়া আকৌ। জেবি জেবিয়ে আজি মোক বেয়া পাইছে, মই গম পালোঁ নহয়, জেবিয়ে কালিৰ পৰা মোক বেয়া পাই আছে। জেবি লাইভত মই কাজিয়া কৰোঁ যে, সেইকাৰণে মোক বেয়া পাই আছে। মই কাজিয়া এনেই নকৰোঁ নহয় জেবি, কাজিয়াটো কৰা নাই ন, তিনিটা মেছেজে দিছোঁ খঙত, সেইটো সেয়াই আৰু, বাকীতো একো কোৱা নাই ন। সি যে তাতকৈ বেছিকৈ দি আছিলে আকৌ, তুমি সেইটো নাই দেখা হ'লে জেবি, চি এম এছে আৰু মই দেখিছোঁ। অকণমানি কিৰণ ভূঞা, ল'ৰাটো কি হ'ল, অকণমানি ল'ৰাটো, মই অচিনাকি মানুহৰ লগত কথা নাপাতোঁ নহয়, হা হা মজা। মিছ ভৰালী দেউতা বিকাশ নেকি? বিকাশ নহয়, বিকাশে এনেকৈ নকয়, অসমীয়া মাধ্যমে ইংৰাজী কয় থেংক ইউ বা থেংক ইউ, ৱেলকাম, ইউ মষ্ট ৱেলকাম। অসমীয়া মাধ্যমে ইংৰাজী শিকোঁ, বাই অল। আৰে ক'ত যোৱা, ৱাচ টাইম দিছা, অলপ থাকা আকৌ। কিৰণ ভূঞা, চুৰণে এতিয়াহে টাটা কৈ নাম ল'ব কি, এতিয়া যা তা কৈ নাম ল'ব, চাবা দেই। এই তুমি লালুঙে হয়, কোন হয়নো, জাৰ্ভাছে হয়। এতিয়া মেছেজে নাইকিয়া হৈ থাকিলে পঢ়িবলৈ, আৰু কোন ক'ত আছা, পটাপট মেছেজ দিয়া হ'ব। চুৰঞ্জনে, আজি মোৰ কথাখিনি কৈহে মোৰ ভাল লাগিছে, নহ'লে কালিৰ পৰা মোৰ বিৰাট বেয়া লাগি আছে জানেনে। এনেকৈ লোকৰ চেনেলবিলাকক ইমান ঠাট্টা কৰি থাকিব দৰকাৰ নহয়, আমাৰ চেনেল চলক নচলক আমাৰ কথা আকৌ, হয় নাই, আমি কষ্ট কৰি ভিডিঅ' দিছোঁ, ভিউ আহক নাহক এইটো আমাৰ কথা, ভিউ আহিলেও আহক নাহিলেও নাই, আমি চেনেলটো খুলিছোঁ বস, চলাই আছোঁ। তুমি তুমি ক'ব দৰকাৰ নাই, তুমি নিজৰটো চোৱা, অঁ বোলে বহুত ডাঙৰ ইউটিউবাৰ, তেতিয়া ক'লেও ভাল লাগে, তাই নিজৰে চেনেলটো চেল চেল খাই আছে আৰু আনক উপদেশ দিবলৈ আহে। কিৰণ ভূঞা, ল'ৰাটো নালাগে পাতি মাতিব দিয়া, মাৰি পেলাম তোমাক। অকণমানি বেয়া পোৱা, বেয়া পোৱা বুলি কিহৰ পেটুকনা পেটুকনা ল'ৰাবোৰ, অঁ হয় নি, এইটো হাই থৈ গৈছে। মিছ ভৰালী দত্তা, বিক্ৰম নেকি? অঁ বিক্ৰমো হ'ব পাৰে দেই, অঁ বিক্ৰমো হ'ব পাৰে, আজি বিক্ৰম অহা নাই, নহ'লেতো আহিলে হয় সি, অঁ বিক্ৰমে হয়, অকণমানি ল'ৰাটো। ঐ কিৰণ, ইণ্ডিয়ান ব্লগাৰ ডিজি, বৌ কাহ হৈছে নেকি আপোনাৰ? অঁ মোৰ এইকেইদিনতো পুৰা গা বেয়া আছিল ন ডিজি, কিন্তু দুদিনমান অকণমান ভাল পাইছোঁ, হ'লেও কাঁহটো শেষ হোৱা নাই, কাঁহটো মাজে মাজে হৈ আছে। কিৰণ ভূঞা, মিনি বৌ আৰু ডিজি ভনীয়ে চিনি পালে মোক, অঁ লালুং তেনেহ'লে, হেৰি বিক্ৰম নহয় মানে, আছামিজ কমেডি, মই আছোঁ দেই, অ'কে অ'কে। ইণ্ডিয়ান ব্লগাৰ ডিজি মোক নামটো নক'লে কিন্তু তাৰ, এই তাৰ নামটো তুমি হেৰি আকৌ কালি কৈ থকাজন, সেই আৰু এবাৰ অসমীয়া কি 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 আৰু এবাৰ অসমীয়া ষ্টাইল নেকি নামটো, আগতে হেৰি আছিলে কি কয় জুন মিক্সাৰ আছিলে নামটো। মিছ ভৰালী দত্তা, মোকো জি টি কৈছিলে সি, অঁ হয় নি, কৈ থাকিলে সি চবকে কয়, সি কিন্তু নিজৰ চেনেলটো হেৰি হ'বলৈ, অকণমান ল'ৰাটো মোক গালি পাৰিবলৈ 10 বাৰ ভাবে মানুহে, অঁ হয় নি, ইমান পেটিকোৰা ল'ৰাটো, যেইবোৰ কেইটা অকল মেছেজবোৰ বা, হে মেছেজ আছে, কিৰণ ভূঞা চেল খাই আছে, অঁ তাৰ চেনেলটোতো চেল খাই আছে ন, লোকক উপদেশ দিব দৰকাৰ নাই ন। ইণ্ডিয়ান ব্লগাৰ ডিজি, কিৰণ লালুঙে অ' অঁ অঁ মিছ ভৰালী ডিজি কি কৰি আছা, অকণমান ল'ৰাটো, ইঅ ইঅ জাৰ্ভাছ লালুং, কিৰণ ভূঞা ডিজি ভনী, প্ৰমোদৰা, আমাক কা নালাগে, কা নালাগে, আমাকো কা নালাগে ডিজি, কিন্তু ডিপিখন কাৰ লগাইছা কিৰণ, ডিপিখন তাকে কাৰ লগাইছে নাজানো আৰু, অকণমান ল'ৰাটো আমি কা নামানো, অকণমান ল'ৰাটো নৌ কা,
কিন্তু মোৰ যে কাহ হৈ আছে। কিয় ভূঞা পমু, তুমি কিয় মোক বেয়া পালা? প্ৰমোদ কিয় বেয়া পাইছা নি, মোকো বেয়া পাইছা নি? মিছ ভৰালী, প্ৰমোদ কৰিলোঁ, মোকো কৰিবা? ইনাম লগা দিছি কাহ গৌ বেগ, মোকো গৌ বেগ বুলি কৰিছা নি কাঁহী থকাৰ কাৰণে? আকৌ আজিকালি সেইটো কাহ কৈছা তেনেকৈ, এই কাহটো কথা ক'লাই দিয়া। কিৰণ ভূঞা, ডিজি ফনি বেলেগৰ আই ডি হয়, তাকেহে গম পাইছোঁ। ইনাম লগা ডিজি, মই এতিয়াহে অলপ শান্তি বহিছোঁ চুৰুৰ। অঁ হয় নি, কাগজখন পোৱাৰ কাৰণে অকণমান ল'ৰাটো কাহ গৌ বেগ, কাহ গৌ বেগ, কাহটো থকাৰ কাৰণে মোৰ মাতটো বহি আছে ন এতিয়া, মোৰ অৰিজিনেল মাতটো অহাই নাই। মিছ ভৰালী উইথ ডটাৰ পালা নেকি ডিজি? পালে পালে তাই, নহ'লে আজি বহুত দিগদাৰ হৈছিলে। জেবি ক'ত, মেছেজ দেখোন নাই। জেবি ক'ত গ'লা? জেবি চুমৈ, মোক আগৰ যিটো প্ৰথম লাইভটো আছিলে যে, চুম চাই দিয়াচোন, ডিছলাইক পৰিছে নেকি? আজি ইমান বকি আছোঁ, ডিছলাইকো দিব পাৰে ঠিক নাই? চাই দিয়াচোন ডিছলাইক পৰিছে নি। ইনান বগা, দিনটো যিহে গণ্ডগোল কৰিলোঁ কাগজ বিচাৰি বিচাৰি। কিৰণ ভূঞা, কাহ গৌ বেগ, অকণমান ল'ৰাটো ৰঙা গৰু এজনী আহিছিল নেকি এইফালে? অঁ আহিছিল আহিছিল, ঘাঁহ খাই আছে। প্ৰমোদ দৰা, চুৰণ কৰিলোঁ নতুন চেনেল নেকি? অঁ এইটো তাৰ নতুন চেনেল, ইণ্ডিয়ান ব্লগাৰ ডিজি কা বুলি ক'লোঁ সেইটোৱে আকৌ। ইটো কা আকৌ চি চি এ এ হয়, এইটো মোৰ কাটোকে কৈ আছা তোমালোকে? প্ৰমোদ, ইণ্ডিয়ান ব্লগাৰ ডিজি পাই গ'লোঁ চুৰু সৰুৰ, কিৰণ পালে যে হে ধন্যবাদ। মিছ ভৰালী, থেংক গড ডিজি, জেইবোৰকেতো মোৰ মেছেজবোৰ যোৱা নাই নেকি? বা নাই অহা আকৌ, তুমি নাই দিয়া চাগে, সেইকাৰণে অহা নাই, তুমি নাই দিয়া চাগে, চবৰে আহি আছে দেখোন। ইণ্ডিয়ান ব্লগাৰ ডিজি, আজি মোৰ ঘৰত চুনামি আহিছিল জানা সৰু, অকণমান ল'ৰাটো লাইক দিব পাহৰি আছিলোঁ। ছবি পাঠক হাই ডিজি, বা ছবি কি চন্মী পাঠক, চন্মী পাঠক ৱেলকাম টু মাই লাইভ ষ্ট্ৰীম এণ্ড থেংক ইউ জইনিং মাই লাইভ ষ্ট্ৰীম। অঁ চন্মী পাঠক বিজ জুৰ গেহে আমাৰ ছাৰ, চবি লোক জুৰ যায়ে, অগৰ কাৰণে নাই সিহঁতক। মিছ ভৰালী উইথ ডটাৰ, ডিছলাইক নাই বা? অ'কে অ'কে, তাৰমানে ইমান বকি আছোঁ ন, শুনি থাকিব পাৰে ন, সেইটো কাৰণে বোলো। ইণ্ডিয়ান ব্লগাৰ ডিজি হাই চন্মী, কিৰণ ভূঞা পাঠক ছোৱালীজনী আহিল অ' পাঠক ছোৱালীজনী চন্মী পাঠক হাই চতু, মিছ ভৰালী উইথ ডটাৰ, বুজি পাইছোঁ ডিজি, অকণমানি ল'ৰাটো কাহ জিন্দাবান, চি এম এছ অসম মই আছোঁ দেই জীয়াই, অ' আছা। গৰিমা ব্লগ এণ্ড এছ চি বি হাই মিনিতাজী, লাইক কে চাট, অ'কে বহুত বহুত গৰিমা ব্লগ এণ্ড এছ চি বি ৱেলকাম টু মাই লাইভ ষ্ট্ৰীম এণ্ড থেংক ইউ জইনিং মাই লাইভ ষ্ট্ৰীম। বহুত দিনকে বাদ গৰিমাজী, আপ কেছে হে, আপকা চেনেল কেছে চল ৰা হে গৰিমাজী? মেৰা তবিয়ত ঠিক থোৰা ঠিক নেহি হে, ইছলিয়ে বৰ চৰ্দি বুখাৰ অ'ৰ মতলব কাঁহটো কি বুলি কয় হিন্দীত, পাহৰি থাকিলোঁ। গৰিমা টেকনিকেল হেল্প চেণ্টাৰ চি এম এছ জি প্লিজ চাপ, গৰিমা ব্লগ ৰেচিপি হেল্ল' অল, মিছ ভৰালী ডটা চন্মী হাই, ইণ্ডিয়ান ব্লগাৰ ডিজি ল'ৰাটো তুমি কৈ দিয়া, বান্দৰ বিৰি জিন্দাবাদ, কিৰণ ভূঞা চুৰণ কি হ'ল, মাতে নমাতা হ'লা যে, নামটো কোৱাৰ লগে লগে জেবুৰ কিত কি হ'ল মিনিবা, মোৰ মেছেজবোৰ যোৱা নাই নেকি? এই দেখোন আহি আছে, তুমি মেছেজ দিলেহে মেছেজ আহিব। তেনেকৈ হেল্প চেণ্টাৰ মিছ জি প্লিজ চাপ, ডিজি হাই গৰিমাজী কেছে হ' হাব, ইণ্ডিয়ান অগি টেকনিকেল হেল্প চেণ্টাৰ কিৰণজী প্লিজ চাব, অকণমান ল'ৰাটো বান্দৰবিৰি জিন্দাবাদ, পাহিৰ দোলাকাৰী হাই বা, মোকো জ্বৰ পালে, অঁ হয় নি জ্বৰ উঠিছে পাহিৰ দোলাকাৰী? অঁ আমাৰো এওঁ মোৰ লগত থাকি এওঁৰ জ্বৰ উঠিলে, তোমাৰ বাবু জ্বৰ উঠিছিলে যে, গতিকে তোমাৰো হৈছে আৰু, একো নাই ভাল হৈ যাব সেইটো। টেকনিকেল হেল্প চেণ্টাৰ জে বি জি প্লিজ চাব, টেকনিকেল হেল্প চেণ্টাৰ পাহিজী প্লিজ চাব, চন্মী পাঠক মিছ ভৰালী তেতিয়াই যে লাইভ আহিছিলা সেইজনীয়ে বা ন, অঁ চন্মী পাঠক কোননো গম পোৱা নাই দেখোন মই,
কিৰণ ভূঞা, পাহিজনী আহিলো। অঁ আহিল, মিছ ভৰালী, ময়ো আছোঁ। টেকনিক হাজবেণ্ডা, ল'ৰাটো জি প্লিজ চাব, গৰিমা ব্লগে নাচি মে অচি হু ডিজি জি চিএমএছ অসম, উপায় নাই, কথা পাতিবলৈ কোনো নাই, চৌ চি চি টিভি। কেলে কথা আমি মানুহ নহয় নি, আমাৰ লগত পতা আকৌ। পাহি ঢোলাকৰীয়া, কিৰণ ভালনে? অ' কিৰণ, পাহিয়ে আহিয়ে চিনি পাইছা দেখোন কিৰণক। ইণ্ডিয়ান ব্লগাৰ ডিজি, হাই পাহি, মিছ ভৰালী উইথ ডটাৰ চন্মী, মোৰ নিউ চেনেল এইটো, ভাই ভাই ৰক চেনেল আহি গ'ল। হাই ভাই ভাই ৰক চেনেল, বহুত বহুত স্বাগতম, আৰু এটা পাৰিলে লাইক কৰি দিবা। হাই এভৰি ওৱান, টেকনিকেল হেল্প চেণ্টাৰ, চন্মীজী প্লিজ চাব, টেকনিকেল হেল্প চেণ্টাৰ, ভাইজী প্লিজ চাব, ইণ্ডিয়ান ব্লগাৰ ডিজি, খাচী বুলি কৈ কাটো। অহ পাহৰি গ'লো ডিজি, মনত পেলাই দিয়াৰ কাৰণে বহুত বহুত ধন্যবাদ। গৰিমাজী, মোৰ যে বহুত খাচী বিষ হে অ'ৰ বুখাৰ বিষ হে, ইচলিয়ে ভইচ বহুত কি ভইচ বেথা হোৱা হে ঠিকে। যে চন্মী চাব কৰোঁনে বা, মোৰতো কৰি দিবা চন্মী পাঠক। কিৰণ ভূঞা, পাহি গা ধুলানে তুমি? পাহি যি যি কোৱা, যি জেবি বড়ো, চুৰণ বা, মোৰ নাম কিয় নলয়? মিনিবাই, কি হৈছে মানে? আৰে তোমাৰ নাম লৈয়ে আছোঁ দেখোন, তুমি মেছেজে দিয়া নাই আৰু। জেবি আয়ো জেবিক আৰু মই নাম নল'ম নে বাৰু? টেকনিকেল হেজবেণ্ড এটা, নিউ ফ্ৰেণ্ড কাম, পাহি ডোলাকৰীয়া, কিৰণ ধুলো, মোৰ জ্বৰ ঔ, মিছ ভৰালী, চন্মী কৰিলোঁ, মোক কৰিবা, গৰিমা ব্লগ এণ্ড মে অচি হোঁ আপ চুনাও, মেৰা তো চৰ্দি বোকাৰে উইথ খাচী বিষ হে ঠিকে গৰিমাজী, ইচলিয়ে অৰ মেৰা মতলব ক্যা হে, এই ভইচ বেঠা হোৱা হে, এইছে হি লাইভ চলা ৰহি হওঁ ঠিকে গৰিমাজী, আপ আয়ে বহুত আচ্ছা লগা, তোৰ একদম ৰুকিয়ে তো অ' বি আচ্ছা লাগেগা, অগৰ আচ্ছা লাগে তো। প্ৰমোদ দৰা, ল'ৰাটো অনুপ ধেমালি লাইভত নকৰোঁ আৰু এফ বিত হোৱাটছআপত কৰিম দে, অ'কে। কি হ'ল প্ৰমোদ, কেলে ধেমালি নকৰা আকৌ? কি হ'ল প্ৰমোদ, আমাৰ লগত ধেমালি কৰা একো নাই, একো নাই, আমি সেইবোৰ বেয়া নাপাওঁ নহয়। টেকনিকেল হেল্প চেণ্টাৰ, পাহি জি প্লিজ চাব, ইণ্ডিয়ান ব্লগাৰ ডিজি, পাহি কি হ'ল তোমাৰ? মিছ ভৰালী, বেয়া পাইছা জেবি, বেয়া পাইছে জেবি, বেয়া পায় জেবিক, নাই বেয়া জেবি কিয় বেয়া পাম মই? জেবি লাইভত মই কাজিয়াৰ কাৰণে মোৰ মই ওলোটাই মনটো বেয়া লাগিহে আছে, জেবি ইমান ভাল, আকৌ তাৰ লাইভত মই গৈ কাজিয়া কৰাৰ কাৰণে মই নিজকে বেয়া পাইছোঁ। ইণ্ডিয়ান ব্লগাৰ ডিজি, ভাই ভাই ৱাপছ, অকণমান ল'ৰাটো অ'কে প্ৰমোদ দা, টেকনিকেল হেল্প চেণ্টাৰ, প্ৰমোদজী প্লিজ চা, ভাই ভাই ৰক চেণ্টাৰ, টেকনিকেল আপ ক আপকো কৰ দিয়া, চন্মী পাঠক, সুৰঞ্জনা বা কৰিলোঁ দেই, মিছ ভৰালী, পূজা ৰয় চেণ্টু ফেন ৰিকুৱেষ্ট, মিছ ভৰালী উইথ ডটাৰ, থেংকছ তন্বী, ইণ্ডিয়ান ব্লগাৰ ডিজি, চন্বী নতুন হয় চুৰণৰ, তাত আহিছিল তাই, অঁ হয় নি, অসমীয়া হয় ন, গৰিমা ব্লগ, জুকাম হও হও গিয়া কিয়া মিন, হাঁ হাঁ বহুত জুকাম হে, তিন চাৰি দিন হো গেই হে, অভি থৰি ঠিক হুই হোঁ, দেৱযানী ব্লগ এণ্ড কা আহি গ'ল, বাপৰে দেৱযানী, বহুত বহুত স্বাগতম মোৰ লাইভলৈ, লাইভত নহাই হ'লা দেৱযানী, কি খবৰ কোৱাচোন, দেৱযানী ব্লগ এণ্ড কা পাহি ব্লগ, টেকনিকেল যি কৰ দিয়া, আন কৰ কে দুবাৰা দেখো, অকণমান ল'ৰাটো প্ৰমোদা, গ্ৰুপ এটা খুলিবা তুমি আৰু মই থাকিম, অ' বাপৰে দুটাই থাকিবা অকল, কিৰণ ভূঞা, পাহি কি হৈছেনো, অকণমান ল'ৰাটো ঐ আমি মানুহ নহয় নেকি, টেকনিকেল হেল্প চেণ্টাৰ, দেৱযানী জি প্লিজ চা, পাহি ব্লগৰীয়া, কিৰণ মোৰ জ্বৰ ঔ, ভাই ভাই ৰক চেনেল, ইণ্ডিয়ান জি আপ কৰ আপকো কৰ দিয়া, মিছ ভৰালী আমি গৰু নেকি, হে কি হ'ল গৰু মানুহ লাগি আছা, অকণমান ল'ৰাটো মই সাতটা লাইক দিলোঁ, অঁ হয় নি, থেংক ইউ দেৱযানী, টেকনিকেল হেল্প চেণ্টাৰ, দেৱযানী ব্লগ এণ্ড কাপ, জেবিদা ত্ৰিবেণী চং গাম চাই আহিছোঁ, অঁ ত্ৰিবেণী চং গাম চাই আহিছোঁ, তাৰমানে জেবিয়ে ভিডিঅ' দিছিলে যে সেইটো মই চোৱাই নাই কিন্তু দেই, প্ৰদীপ মৰাণ দেই বৌ লাইক দিলোঁ, নমস্কাৰ দেই লাইক দিলোঁ, থেংক ইউ প্ৰদীপ, মোৰ লাইভলৈ বহুত বহুত স্বাগতম, প্ৰমোদ দ্বাৰা অ'কে অনু, প্ৰমোদ আজি কি হ'ল, চন্মী পাঠক, ডিজিবা তেতিয়া যে কিবা চেক হেৰুৱা বুলি কৈছিলা, পালানে? অঁ পালে পালে ডিজিয়ে, দেৱযানী ব্লগ এণ্ড কাপ, পাহি হাই, কিৰণ ভূঞা, আমি কাকো গৰু বুলি কোৱা নাই দেই, অকণমান ল'ৰাটো কাক কাহটো হিন্দীত কেব বুলি কয়, অঁ ঠিকে কৈছা, কেব বুলি কয়, কেব আগতে আছিলে এতিয়া চি এ হ'ল, অসমীয়া ল'ৰাটো
ভাই ভাই ৰকছানে লাইক কৰিলোঁ। টেকনিকেল হেল্প চেণ্টাৰ প্ৰদীপ প্লিজ চাৰ পাহি লোৱা চুম্বা অ' মোৰ জ্বৰ ইণ্ডিয়ান ব্লগাৰ ডিজি থেংকছ ভাই দেৱজানী ব্লগ এণ্ড কাপ চি এম এছ দা নমস্কাৰ টেকনিকেল হেল্প চেণ্টাৰ পাহি জি প্লিজ চাৰ পাহি দোলা কৰা দেৱজানী আহিলা কিৰণ ভূঞা দেৱ ভালনে তোমাৰ মিছ ভৰালী উইথ ডটাৰ আকৌ নে পাহি গৰিমা ব্লগ এণ্ড কাপ মুঝে ভি আজকাল জুখাম হৈ গিয়া হে ডিয়েৰ ফ্ৰেণ্ড আচ্ছা আচ্ছা ইছ ইস সময় পর সবকা হি হতা হে ইয়ে জ্বর সর্দি জুকাম কিউকি ও ওয়েদার চেঞ্জ হো রা হে না ইসলিয়ে পাহিডাল দোলাকা কইরা মই বর অশান্তি পাও সি এম এস অসম দেব হাই টেকনিক্যাল হেল্প সেন্টার কিরণজি প্লিজ সি এম এস অসম ভাল নে দেব যেবর ক্রিয়েটর থ্যাংকস থ্যাংক ইউ দেবজানী কমেন্ট করা নাই নেকি অকমাই লড়াটু হাই দেব ইন্ডিয়ান ব্লগার ডিজি থ্যাংক টেক কেয়ার গরিমাজি মিছ ভৰালী উইথ ডটাৰ পাহি মেডিচিন ল'লা দেৱজানী ব্লগ এণ্ড চি এম এছ দা মোৰ ভালেই তোমাৰ টেকনিকেল অকণমানি জি প্লিজ চাব চা ভাই ভাই ৰকছানে জেবিদা কি খবৰ দেৱজানী ব্লগ এণ্ড কাপ জেবিদা কৰিছোঁ ইমান পটককৈ নাপায় নহয় ইণ্ডিয়ান ব্লগ এণ্ড ডিজি বৌ অলপ মেছেজ স্কিপ কৰক অ' মেছেজ বহুত আছে নেকি পাহি শুং চি এম এছ ভালেই দেই কিৰণ ভূঞা কেনেকুৱা টেঙৰ মিনিব আৰু অলপ থাকাকৈ বুলি মৰম লগাই সুধিছে হয় নি অকমান ল'ৰাটো জল্দি জল্দি পঢ়া অ' হয় নেকি বহুত আছে নেকি পাহি লগা অ'কে সুমা দেৱজানী চি এম এছ দা নিউ ভিডিঅ' কেতিয়া আহিব জেবিবোৰ ভাই ভাই কি খবৰ ভাল কি খবৰ মোৰ ভালেই ভিডিঅ' চাবা টাইম পালে অকণমান ল'ৰাটো পেকি নমস্কাৰ টেকনিকেল পাহি জি পাহি জল্দি বেক কৰোঁ বৰ্ণা আনকাৰ ডুংগা জল্দি কৰোঁ চন্মী হাই পাহিবা মোক চাফ কৰিবা দেই মই কৰি দিলোঁ চান্মী পাঠক মোকো কৰি দিবা ভাই ভাই ৰকছানা জেবিদা আই এম ফাইন গৰিমা ব্লগে নাচিবি মুঝে লেটাৰ কে চাট কৰেগা অৰ লেটাৰ ভি লাইভ কে বাট দিজিয়েগা মে ভি চবকো লেটাৰ কে চাট ফ্ৰেণ্ড বনাওঁগি বাট মে লেটাৰ লাইভ কে বাট দুংগি চহী বাট বোলে গৰিমাজী লাইভ কে বাট লেটাৰ দেনা চাহিয়ে নেহি তো স্পেম মে যায়গা টেকনিকেল হেল্প চেণ্টাৰ চন্মী জল্দি বেক কৰোঁ বৰ্ণা আনকাৰ ডুংগা দেৱজানী মই লাইভত আজিকালি নাযাওঁ নিজেও নাহোঁ ভালে মোৰ আপোনাৰ গা বেয়া নেকি মোৰ গা বেয়া মানে চৰ্দি জ্বৰ হৈছিলোঁ জে দেৱজানী জেবি বড়ো কিয়তো ভাই ভাই কমেডি ভিডিঅ' বনোৱা আৰু আচ্ছা লাগতা হে পাহি দোলা কাষৰীয়া এছ এম এছ হাই হৈ গ'ল জেবিবোৰ কেতো হয় নেকি দেৱজানী ভাই ভাই ৰকছানে জেবি অ'কে দেৱজানী হয় জেবিদা মিছ ভৰালী ডিজি ক'ত পালা পাহি দোলা কৰিয়া টেকনিকেল জি আপকো কাট দিয়া হে আপ আপ কি জিয়ে বিশ্বাস নেহি কাটে ৱাই টি কিৰণ ভূঞা আমি যে কাকো কোৱা নাছিলোঁ তেনেকৈ যে দেই এনেই গাত পাতি ল'লেও কোনোবাই কান্দিছে চন্মীৰ পাঠক টেকনিকেল জি কৰি দিয়া পাহিলা মেছেজ স্কিপ কৰ মেছেজ স্কিপ কৰা নেকি কি বহুত আছে নাইচোন মেছেজ কি নৈকেইটাহে আছে কিৰণ ভূঞা মই যাম দেই মিনিবৌ আমিও কাকো ইমান বেয়াকৈ কোৱা নাছিলোঁ ক'ত যোৱা ৰ'বা কি হৈছে আজিকালি মানুহবোৰ মানে জেবিৰ কত পাহিজনী কি কৰি আছ ইয়াত মোক বাৰু চিনি পাইছানে পাহি হা হা দেৱজানী বাই বাই কিয় যোৱা দেৱ অলপমান ৰখা চন্মী পাঠক পাহিবা তোমাক কৰিছোঁ মোকো কৰি দিবা পাহি চন্মী কৰা আছে চন্মী পাঠক থেংক ইউ বা পাহি জেবিদা মানে কিনো এইটো কোন হয় এইটো জন্মী চন্মী পাঠক জেবি বড়ো মই কৰিছোঁ মোকো কৰিব কি ভানিছ ক্লাছেছ হাই ভানিছ ক্লাছেছ ৱেলকাম টু মাই লাইভ ষ্ট্ৰীম এণ্ড থেংক ইউ জইনিং মাই লাইভ ষ্ট্ৰীম চন্মী কৰ দিয়া ভানিছ নে কাহাই চন্মী কৰ দিয়া বমুদৰা চন্মী মোক বেক কৰো বেক কৰো অ' জেবি বড়ো ক্ৰিয়েটৰ গম নাপাওঁ পাহি জেবি কোন হয় জেবি মোৰ মৰমৰ ভাইটি হয় ভানিছ ক্লাছেছ লাইক কৰি দিয়া ভানিছ ক্লাছেছ প্ৰমোট কৰি দিয়া ভানিছ ক্লাছেছ জেবি কৰি দিয়া জেবিবোৰ কেতো অ'কে চন্মী কৰি আছোঁ ভিডিঅ'বোৰ চাবা টাইম পালে চন্মী পাঠক প্ৰমোট আপোনাক কৈ দিছোঁ মিছ ভৰালী উইথ ডাটাৰ কাৰ কি হ'লো ক'ত মেছেজে নাইচোন স্ক্ৰিপ্ট কৰা কৈ আছা মেছেজ এতিয়া হেকে হৈ থাকিলেচোন বাপ্পাও একেৰাহে মেছেজ পঢ়ি দিলোঁ অঁ অকণমান ল'ৰাটো গুচি গ'লা নি চি এম এছ ক'ত আছে গুচি গ'লা নি প্ৰমোদ ভনীজ ডান এই মেছেজ হাইড হৈ গ'ল অৰ বতাই চন্মী পাঠক মোক কৰি দিবা মোক ভিডিঅ' এটা চাই পিনি মই তোমাক কৰি দিম ঠিক আছে বাহিৰবিলাক জেবিদা মানে এটা দাদাৰ মোৰ কোঁৱৰ মোৰ মিষ্টাৰ কোঁৱৰটো ধুনীয়াকৈ ক'ব জানে অঁ ঠিকে কৈছা মিষ্টাৰ জেবিয়ে মিষ্টাৰ কোঁৱৰক যেতিয়া কয় ন আমাৰ এওঁ বিয়া ভাল পায় সেইটো কথা কৈ থাকে চন্মী পাঠক ভানজী ভানিজী কাৰ্ডিয়া
বাহিৰবিলাকৰ এতিয়া হ'ব কি, এতিয়া হ'ব, মেছেজ নাই দেখোন, মেছেজ স্কিপ কৰা স্কিপ কৰা কৈ আছিলে, মেছেজেই নাইকিয়া হৈ থাকিলে। ঠিক আছে জেবি বড়ো, চন্বি পাঠক, জেবি বড়ো কিন্তু 2-1 চন্বি কৰিলোঁ, চাব ভিডিঅ'বোৰ চাবা টাইম পালে। অ'কে অ'কে জেবি বড়ো, ভিডিঅ' মই চোৱা নাই কিন্তু চাম বাৰু দেই, মই চাম বাৰু, বেয়া না বেয়া নাপাবা, চাই দিম বাৰু জেবি, কিন্তু তুমি মোক বেয়া নাপাবা হা, কালি মই তোমাৰ তাত সেইখিনি 3টা মেছেজ এনেকৈ খঙত দিয়া কাৰণে তুমি বেয়া নাপাবা দেই, তুমি বেয়া নাপাবা বুলি মোক কালি বহুত বেয়া লাগি আছিলে জানানে, আজি তোমাক কৈহে মোৰ শান্তি লাগিছে। মই মেছেজটো নিদিওঁ বুলি ভাবি ভাবিও লাষ্টত দিবলৈ বাধ্য হৈ গ'লোঁ, তুমি ভালকৈ লক্ষ্য কৰা নাছিলা জেবিয়ে, সি আগৰ পৰাই কেইবাটাও মেছেজ তেনেকৈ ইনষ্টল কৰি কৰি মেছেজ মানে কাট মাৰি মাৰি মেছেজটো দি আছে, তথাপিতো মই একো নাই কোৱা, যেতিয়া চেনেলটোৰ ওপৰত কৈ দিলে নহয় কিচেন ৰেচিপি এনেকৈ দি নাথাকিবা বুলি, আৰে কিচেন ৰেচিপি, কিচেন ৰেচিপি দেখোন কটৰ মিলিয়ন মিলিয়ন ভিউৱাৰ্ছ আছে, ভাল হ'লে সেইবিলাকো ভাল হয় ন, আমি ভাল কৰিব পৰা নাই সেইটো বেলেগ কথা, কিন্তু কিচেন ৰেচিপিবোৰ যে বেয়া সেইটোতো নহয় ন, কিচেন ৰেচিপিৰ কিমান মিলিয়ন মিলিয়ন ভিউ আছে, যিবিলাকে কৰিব পাৰিছে তেওঁলোকেতো গ্ৰ' কৰিছে ন, আমি কৰিব পৰা নাই সেইটো বেলেগ কথা, সেইবুলি মই থাকোঁতে সাক্ষাৎ সেনেকৈ কৰি দিব নালাগে নহয়, সেইটো মোৰ বেয়া লাগিছে আৰু, সেইটো কাৰণে মই সেনেকৈ 3টা মেছেজ দিলোঁ জেবি, তুমি বেয়া নাপাবা দেই। মিছ ভৰালী দত্তৰ আজিবা সি থাকিলে মই তোমাৰ লাইভত বেছি মেছেজ দি নাথাকোঁ হা, তুমি সেইটো বেয়া নাপাবা, কাৰণ সি উল্টা পুল্টা কৰিলে মোৰ খং উঠে আৰু। মিছ ভৰালী, ডিজি ক'ত গ'লা অ', মিছ ভৰালী মেক মিছ ইউ, পাহি দুলাখা, জেবিদা মানে লাইভত কথা কৈ থাকে ৰাতি ৰাতি, জেবি অ' কালি যে জেবি কথাটো কৈছিলোঁ যে মেছেজ দিছিলোঁ যে, তেতিয়া কি লিখিছিলোঁ তুমি যে বুজি পোৱা নাছিলা, সেইটো ক'বলৈ পাহৰি আছোঁ, সেইটো লিখিছিলোঁ নন্না মুন্না প্যাৰা চা কি, নন্না মুন্না নন্না মুন্না ছোটা চা বচ্চে হে বুলি লিখিছিলোঁ জেবি, তুমি যে বিয়া নাপাতো বুলি কৈ আছিলা যে, সেইটো কাৰণে তোমাক নন্না মুন্না ছোটা বচ্চা হে আমাৰে জেবি সেনেকৈ লিখিছিলোঁ, তুমি নন্নাটোকে পঢ়িব পৰা নাই আৰু, ইমান হাঁহি উঠিছে, মই কাকো বেয়া নাপাওঁ অ' বা মোকহে বেয়া পায়, এই তোমাকো আমি বেয়া নাপাওঁ, মোৰ উল্টা বেয়াহে লাগিছে তোমাৰ লাইভত মই সেনেকৈ কৰাৰ কাৰণে, নেট নাই কাৰণে লোকৰ পৰা আহিছোঁ মিনিব, তাকো কোনোবাই নিজে নিজে গাত পাতি লৈছে, এই এইবোৰ আমাৰ চলি থাকে আৰু, সেইটো আৰু বেয়া পাব নালাগে নহয় লালুং, অকণমানি পাহি অ' বা মোৰ কি ৰেচিপি কেইটা বেয়া নেকি কিবা ন, তাকেহে তোমাক সি ক'ব পাৰিলে হয় বোলে পাহি তুমি ভাল ভাল ভিডিঅ' দিয়া, ভাল তুমি ভালকৈ ভিডিঅ' দি থাকিবা তোমাৰ সোনকালে গ্ৰ' হ'ব, সেনেকৈ ডাইৰেক্ট তোমাক ক'ব পাৰে হয় নাই, তেতিয়া মই বেয়া নাপাওঁ নহয়, তোমাক যে কথাটো কৈছে সেইটো মই জানিছোঁ, কিন্তু কথাষাৰ কওঁতে কাট মাৰি পিনি কথাটো কৈছে যে পাহি, সেইটো কাৰণে মই বেয়া পাইছোঁ, তোমাক ডাইৰেক্ট ক'ব পাৰাগৈ বোলে পাহি তোমাৰ ভিডিঅ'বোৰ খুব ভাল হৈছে, খুব ভাল হৈছে, তুমি আগলৈও তেনেকৈ ভাল ভিডিঅ' দি থাকিবা, সেনেকৈ ক'লে মই তোমাকতো বেয়া নাপাওঁ হয়নে, ডাইৰেক্ট কিচেন ৰেচিপি আল বাল কৰি সেনেকৈ দিছে, তেতিয়াতো খং উঠিব ন পাহি, সেইটো তুমিও বেয়া নাপাবা কালি মই তাক কোৱাৰ কাৰণে, তুমি পাছত কৈছা যে হ'ব দিয়া তোমাৰ ভণ্টিকে কৈছে, তোমাকে কওক লাগে, তোমাক ডাইৰেক্ট ক'লে মই একো বেয়া নাপাওঁ নহয়, চবৰে উন্নতি হ'লে ভালে লাগে ন, কিন্তু গা আমাক আমাৰ থুৰেদি গাত লগাই কথাখিনি ক'ব নালাগে নহয়, অকণমান ল'ৰাটো ময়ো আছোঁ দেই কিৰণ ভূঞা, ডণ্ট ৱৰি জেবিৰ কেতৰ পাহি কাৰ কথা পাতে জেবিয়ে পাহি ৰাতি ৰাতি, জেবি আয়ো ল'ৰাটো একোৱে নাজানে বেচা, নন্দা মুন্না লিখিছোঁ সেইটোৱেই পঢ়িব পৰা নাই কালি, নন্দা মুন্না ছটা বচ্চা বুলি লিখিছিলোঁ জেবি কালি, সেইটো অকণমান ল'ৰাটো কি কাজিয়া কথা উলিয়াই আছা, অঁ হ'ব দিয়া নুলিয়াওঁ আৰু, জেবি বড়ো কেইটো হা হা, মিছ ভৰালী উইদাৰ ওকণিৰ ভয়ত চলি নেকাটো আমি, ওকণিৰ ভয়ত চুলি নেকাটো আমি, পাহি দুলাখা জেবি দা ৰাতি চবৰে লগত কথা পাতে, মানুহ নাথাকিলে গান শুনি থাকে লাইভ, অকণমান ল'ৰাটো মিছ কল এটা দিবা, মিছ কল এটা দিম অ'কে, পাহি দুলাখাৰীয়া হয় হয় বা কাজিয়া হ'ব বুলি মই তেনেকৈ ক'লোঁ অ' অঁ তোমাক কোৱাৰ কাৰণে মই বেয়া পোৱা নাই নহয়, কিন্তু ডাইৰেক্ট তোমাক কথাটো ক'ব লাগে ন, বোলে তোমাৰ ভিডিঅ'বোৰ ভাল হৈছে পাহি, তুমি তেনেধৰণে ভিডিঅ' দি থাকিবা ভাল লাগিব, সেনেকৈ ক'ব লাগে, কথাষাৰ কৈ কি কয় আৰু পকীয়াকৈ গৈ পিনি কিয় যাব লাগে, যিবোৰ কেতৰ হা হা পাহি হয় কোনো নহ'লে গানে শুনি ভাল লাগে, অঁ কোনো নাহিলেতো গানে শুনি থাকিব লাগিব ন, নহ'লে কালৰ কথা পাতি থাকিব,
আৰু মই মডাৰেটৰো আঁতৰাই দিলোঁ পাহি, এইটো কাৰণে আঁতৰাই দিলোঁ। কালি মোৰ ৱাচ টাইম 10 ঘণ্টা কাটিলে, মানে মোৰ বহুত দিনতে শুনিছিলোঁ মডাৰেটৰ দিলে, মানে এটা ইংলিছ চেনেলৰ লাইভত যাওঁতে শুনিছিলোঁ যে মডাৰেটৰ বনালে মানে ৱাচ টাইম কাটে, কিন্তু মই প্ৰেক্টিকেল কৰি চোৱা নাছিলোঁ। তাৰপৰা কালি যেতিয়া মই ৱাচ টাইমটো চালোঁ, মোৰ ৱাচ টাইম নিদিলে কালি, উল্টাই 10 ঘণ্টা কাটিলে। তেতিয়া মই ভাবিলোঁ মডাৰেটৰ দিয়াৰ কাৰণে কাটিলে নেকি, সেইটো কাৰণে মই মডাৰেটৰ আঁতৰাই দিলোঁ। সেইটো কাৰণে তোমালোকে বেয়া নাপাবা দেই, চুম হওক, পাহি হওক, আৰু প্ৰমোদ, পাহি দুৰা হেৰিটো আৰু মুখখন বেয়া। অঁ মুখত বেয়া, সেইকাৰণে মুখত লেকাম লগাব লাগে ন, মুখখনতো চবৰে মুখ আছে। জেইবোৰ কেতো হা হা পাহি, অঁ জেইবোৰ কেতো মই লাইভ কৰিব কাকো নালাগেও পাহি, মোক লাইভ কৰিব কাকো নালাগেও পাহি। অঁ অকলে অকলে তুমি লাইভ কৰিবা নেকি জেবি? হা হা চানভি পাঠক, আপোনালোকে বৰ ধুনীয়াকৈ কথা পাতি থাকে দেই, বেলেগ লগ নেলাগেচোন। অঁ আমাৰ এইখিনি গোটেইখিনি চিনাকিয়ে ন চানভি পাঠক, সেইটো কাৰণে আমি আগৰে পুৰণা যে। কিৰণ ভূঞা, মিনি বৌ, বাই, যাওঁ মই ব্লগ ব্লগ এটা বনামগৈ আছোঁ মই, অ'কে অ'কে যোৱা, ব্লগটো সোনকালে পাম বুলি আশা কৰিলোঁ। মিছ ভৰালী, তাৰ ভিডিঅ' যে চাবই নোৱাৰি, এই মই নাচাওঁৱেই সেইকাৰণে, তাকতো ব্লগে মাৰি থৈছোঁ মই। ইণ্ডিয়ান ব্লগাৰ ডিজি, মই আছোঁ কিন্তু অলপ বিজি, অ'কে অ'কে ডিজি, জেবিবোৰ কেতো চবেই বেয়া পায় আৰু পাহি, মোৰ লাইভত গানেই শুনি আইঅ জেবি, সেনেকৈ তোমাকতো কোনো বেয়া নাপায়, গম পাইছা নাই, তোমাক কোনো বেয়া নাপায়। তাৰ তোমাৰ লাইভত যায় বুলি জানিও হ'লেও যাওঁ যে মই কেলে, তোমাক ভাল লাগে ন, লোকৰ কাৰণে তোমাক মই কিয় এৰি দিওঁ, সেইটো কথা বেলেগ। অকণমান ল'ৰাটো কাজিয়া, অকণমান ল'ৰাটো কাজিয়া বম, ক'তনো কাজিয়া কৰিছে অকণমান ল'ৰাটো। কিৰণ ভূঞা, চুৰণ বাই, ভালদৰে থাকিবা, অকণমানি ল'ৰাটো কাজিয়া, পাহি লগাৰে অ'কে বা, কিৰণ ভূঞা, ডিজি ভনী, বাই, টেক কেয়াৰ, মিছ ভৰালী, কিয় বেয়া নাপাম বাৰু বা? অঁ বেয়া নাপাবা, সেইটো কাৰণে মই মডাৰেটৰ অঁতৰাই দিলোঁ। কিৰণ ভূঞা, ল'ৰাটো বাই দেই, টেক কেয়াৰ, পাৰিলে তুমিও অঁতৰাই দিবা, কাৰণ মডাৰেটৰ থাকিলে ৱাস্তম কাটে, মই কালিহে প্ৰেক্টিকেল গম পালোঁ, আনকালে মোৰ এদিনো ৱাস্তম কাটি পোৱা নাই, এদিনো কাটি পোৱা নাই আজিলৈকে যিমান লাইভ কৰিছোঁ মই। কিৰণ ভূঞা, ডিজি আছোঁ সৰু, পাহি দুলা কৰে জেবিদা লাইভত গৈ মজা লাগে, অঁ ভাল লাগে তো জেবি লাইভত কথা পাতি ভাল লাগে, চবৰে লাইভত গৈ ভাল লাগে মোৰ। অকণমানি অ'কে লালুংদা, চাম চেম টু ইউ, কিৰণ ভূঞা, পাহি বাই, টেক কেয়াৰ, তাতে গৈ চোৱা বাই, ইণ্ডিয়ান ব্লগাৰ ডিজি, বাই লালুং ভাই, মিছ ভৰালী, ডিজি ক'ত পলা, ক'ত পালা নক'লা যে, অঁ কাগজখন ক'ত পালে নক'লে ন ডিজিয়ে, সেইটো ৰহস্য হৈ থাকিলে। জেবিবোৰ কেইটা মিনিবা, মোৰ লাইভত বতাহ অহা দি আহে আৰু বৰষুণ দিয়া পলাই যায় সকলোৱে, ঠিকেই, কালি জেবি লাইভত ইমান মানুহ হৈছিলে ন, তৎক্ষণাতে নাইকিয়া হৈ থাকিলে পাই, ধুমুহা নিচিনা মানুহ পৰা আহিলে, ধুমুহা নিচিনাই গুচি গ'ল, লাষ্টত মই আছোঁ, CMS আছে, আৰু পাহি আছিলে, আৰু সেইটো আছিলে, আৰু গোটেইবাৰ গুচি গ'ল। যদি গোটেইবাৰ থাকিলে হয়তো সেইখিনি পৰিস্থিতিও নহ'লে, জেবিৰ কেতো হয় নেকি পাহি, হা হা, কিৰণ ভূঞা, জেবিদা, বাই বাই, টেক কেয়াৰ, হেভ এ গ্ৰেট ডে, অকণমানি ল'ৰাটো জে জেচিবিদা কি কোৱা, জেবি বুলি কওঁতে আকৌ জেচিবি ওলালেগৈ নেকি, তাৰে অকণমানি ইণ্ডিয়ান ব্লগাৰ ডিজি, য'ত থৈছিলোঁ তাতেই পালোঁ জানা সৰু, এনেই গোটেই ঘৰটো, এদিন মোৰো তেনেকুৱা হৈছিল নহয়, মই আকৌ পইচা থৈছিলোঁ তেনেকৈ ডিজি, তাৰপাছত পইচাটো বিচাৰি নাপাওঁ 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 নাপাওঁ, কিন্তু যিটো জেগাত থৈছিলোঁ সেইটো জেগাত লাগে, বেংকৰ পালোগৈ গৈ মই, তাৰপাছত ঘূৰি আহি দেখিলোঁ অঁ একে জেগাতে পইচাটো আছে, কেতিয়াবা এনেকুৱা হয়। জয়বোৰ কেতো থেংক ইউ কিৰণ বাই, মিছ ভৰালী, ভালকৈ চোৱা নাছিলে নেকি, ই কেতিয়াবা ভালকৈ চালেও কেতিয়াবা নাপায় চুৰঞ্জনা, কেতিয়াবা এনেকুৱা হৈ যায়। ইণ্ডিয়ান ব্লগাৰ ডিজি, মই জেবি লাইভত গৈ পোৱা নাই কিন্তু দেই, অঁ জেবি লাইভত তুমি গৈ পোৱা নাই নি ডিজি, জেবিয়ে ৰাতি আহে, আগতে 10টা বজাত আহিছিলে, এইকেইদিন এতিয়া অলপ সোনকালে সোনকালে আহি আছে, কিন্তু 8:30টো অহা নাই, কালি সি জেবিয়ে লাইভ আহোঁতে আহোঁতে 9টা বাজি পাৰ হ'ল, আজিও কেতিয়া আহিব জানো, জেবি কৈ দিয়া লাইভ, তেতিয়াহে আহিব মানুহখিনি। মিছ ভৰালী, অকণমান ল'ৰাটো চুম্বা, আমাৰ এওঁ ফোন কৰিছে নেকি, হে এওঁ কোন আগৰে এওঁ ওলালে, অকণমানি এওঁ কোন ওলালে, ইণ্ডিয়ান ব্লগাৰ ডিজি, চাইছিলোঁ ভালকৈয়ে তথাপিতো নাপালোঁ, অঁ কেতিয়াবা তেনেকুৱা হয়, পাহি দোলাকৰীয়া, বাই কিৰণ, মিছ ভৰালী,
কৰিছিলে ল'ৰাটো। অ' এওঁ এওঁ তেওঁ এওঁ তেওঁ জেইবোৰ ডিজিভা, মই ৰাতি আহোঁ লাইভ 8:30 ইভিনিঙত। তুমি কালি 8:30 ৰখা নাছিলা দেই জেবি, কালি 9টা বাজি গৈছে তোমাৰ, মই চেক কৰি আছিলোঁ। প্ৰমোদ দৰা, মই চিচি, কিয় চিচি হৈ আছা প্ৰমোদ? মোৰ একদম বেয়া লাগিছে জানানে, তুমি মেছেজ নাই কৰা, মেছেজ দিয়াচোন, অকণমান জমুৱাই থাকা। অকণমান ল'ৰাটো চুম্বা, ইণ্ডিয়ান ব্লগাৰ ডিজি, ময়োতো তাৰ পৰা পইচা মাৰি কেতিয়াবা লুকাই থৈ নিজেই পাওঁ। অঁ সেইটো মোৰো আছে ডিজি, পাহৰি যাওঁ। পাহি দোলাকাষৰীয়া, জেবি দা লাইভত যোনে যাব কথা পাতি ভাল পাব। অঁ সেইটো হয়, জেবি লাইভত যোনে যাব এই এদিন গৈ সদায় যাব, বিৰাট ভাল লাগে। ডিজি যাবাচোন জেবি লাইভত পাৰিলে। অকণমান ল'ৰাটো প্ৰমোদ দা, জেবিবোৰ কেট ডিজি বা মোক চাপ কৰা নাই মিনিবা, হে চাপ কৰা নাই নেকি ডিজি, জেবি জেবিবোৰ কেটটো কৰি দিবা আকৌ। অকণমান ল'ৰাটো চুম্বাই বুজি পাইছে নহয়, এই গম পাইছোঁ, ময়ো বুজি পালোঁ অকণমান ল'ৰাটো। পাহি দোলাকৰীয়া, জেবিদা ৰাতি ৰাতি লাইভ কৰে আকৌ, তেতিয়াহে টোপনি নাহিব মানে। অঁ আগতেতো 10টাত আহে হ'লে, এতিয়াতো অলপমান সোনকালে আহিছে। মিছ ভৰালী, কি কোৱা ডিজি, জেবিবোৰ কেটৰ কোনো নাহে যে, সেইকাৰণে কালি কালি লেটকৈ আহিছোঁ বা। অঁ সেইটোৱে মই চেক কৰি আছিলোঁ জেবিবোৰ কেটৰ ইণ্ডিয়ান ব্লগাৰ ডিজি, ৰাতি হ'লে অকণমান দিগদাৰ হয় ডিনাৰ বনাব লাগে যে। অঁ সেইটো হয়, মোৰো হয়, মোৰো সেই ৰাতি ভাত বনাব লাগে, কিছুমান লাইভত যাব নোৱাৰোঁ সেইকাৰণে। ইণ্ডিয়ান প্ৰমোদ দৰা, ধেমালি এৰিছোঁ লাইভত আজিৰ পৰা, অ' মাই গড, কিয় নো প্ৰমোদ তেনেকৈ কৈ থাকানো, কি হ'লনো, অথনিতো একো হোৱা নাছিলে ন। ইণ্ডিয়ান ব্লগাৰ ডিজি, জেবি কিয় চাব নকৰিম, কেতিয়াবাই কৰিছোঁ। মিছ ভৰালী, কিয় প্ৰমোদ, তাকেতো একোতো হোৱা নাই, অথনি ৰাতিপুৱা সেইখিনি কি হ'ল, একোতো হোৱা নাই, সেইজনে বেয়া পালে পালে আৰু, সেইটো কি কথা আছে। অকণমান ল'ৰাটো, সেইটো বাহিৰৰ মানুহ, বাহিৰৰ কথা আৰু সেইটো। অকণমান ল'ৰাটো, প্ৰমোদ দা ব্ৰত ৰাখিছা নেকি? অঁ লাইভৰ সন্মুখত ব্ৰত ৰাখিছে, ধৰ্ণা দিছে সি। যে ইণ্ডিয়ান ব্লগাৰ ডিজি, বেলকে চাট কৰিছোঁ জেবি, জেবিবোৰ ৰাতি চবেই আহিব নোৱাৰে অ' মিনিবা। অঁ মানে 10টা বজাত, 10টা বজাৰ পাছত আহিব পাৰে, কাৰণ 10টা বজাত বহুতৰে ভাত খাই শেষ হয়, কেতিয়াবা নহয় বাৰু, কিন্তু বনোৱাটোতো হৈ যায়। কিন্তু মই আকৌ সেই 8টা চাৰে 8টাত আহিলে মোৰ আহিব দিগদাৰ হয়, ভাত বনাওঁ। এইকেইদিন মোৰ মানুহজনে বনাই আছে ভাত মোৰ বেমাৰ বুলি, গতিকে জইন কৰিব পাৰিছোঁ আৰু। যেতিয়া মোৰ মই নিজে বনাম আৰু তেতিয়া মই নোৱাৰিম আৰু। ইণ্ডিয়ান ব্লগাৰ ডিজি, সঁচা সৰু পইচা হেৰালে যে আৰু মাথা গৰম হয়। ইণ্ডিয়ান ব্লগাৰ ডিজি, জেবি তুমি দিনত 12টা বজাত অহা কৰা। অঁ হয় নি জেবিয়ে, দিনত বেলেগ কাম থাকে যে, ডিউটি যোৱা, অফিচ যোৱা, সেইবিলাক থাকে তাৰ। মিছ ভৰালী, ডিজি মোৰো ছেম, একেই মোৰো। অকণমান ল'ৰাটো, মোৰ ৰাতি চৰিব যাব লাগে যে, অলপ প্ৰব্লেম হয়। অ' গাঁৱত তুমি ইমান ৰাতিলৈ ঘূৰি থাকানে বাহিৰত? অকণমানি ল'ৰাটো দুষ্ট হৈছে মানে। ইণ্ডিয়ান ব্লগাৰ ডিজি, জেবি তুমি মোক কৰিছানে? জেবিয়ে তোমাক কৰিছে গতিকে কৈছে ন। অকণমান ল'ৰাটো, লাইভত জুই লাগিল নহয়, লাইভত জুই লাগিল নাই দিয়া, একত জুই মোৰ অনুপ তেনেকুৱাই অ' জেবিবোৰ কেতিয়াও একো নাই। ডিজিবা চাব কৰিছা যদি তুমি পালে ভিডিঅ' চাবা, টাইম পালে ভিডিঅ' চাবা। অনুপ তেনেকুৱাই, ইণ্ডিয়ান ব্লগাৰ ডিজি, ভিডিঅ' চাইছোঁ যেন লাগিছে জেবি, তথাপিতো চাম বাৰু আকৌ। অকণমান ল'ৰাটো, জেঠাই আমাৰ আছোঁ আছোৱে ভাত বনাইছে নেকি? অঁ আমাৰ আমাৰ এওঁৱে ভাত বনাই, অঁ আমাৰ এওঁৱে ভাত বনাই আছে আকৌ এইকেইদিন, মোৰ বেমাৰ যে পানী চুব দিয়া নাই ডক্তৰে, সেইকাৰণে এওঁ বনাইছে আকৌ ভাত, সেইকাৰণে মই জেবি লাইভত জইন কৰিব পাৰিছোঁ, নহ'লে জেবি লাইভত সেইখিনি সময়ত মই ভাত বনাব লাগিলে হয়। আগতে ৰঞ্জিতে 8টা বজাত আহে যে, তেতিয়া মই ভাত বনাই থাকোঁ, কেতিয়াবা ৰঞ্জিতৰ লাইভটো অন কৰি পিনি মই ভাত বনাই থাকোঁ। এওঁৱে বনাইছে, গম পালা, তেওঁ যিবোৰ কেতিয়াও মই কৰা নাই ডিজি, কৰিম নিশ্চয়, কিন্তু ভিডিঅ'বোৰ চালে অলপ ভাল লাগে অ' ইণ্ডিয়ান ব্লগাৰ ডিজি, জেবি তুমিও ভিডিঅ' চাবা মোৰ। পূৰ্ণানন্দ জব আছাম আহি গ'ল, হাই পূৰ্ণানন্দ জব আছাম, মোলাবলৈ বহুত বহুত স্বাগতম।
আৰু হাই কৈছে, মিছ ভৰালী উইথ ডটাৰ, ল'ৰাটো ৰাতি চুৰ কৰিব যোৱা নেকি? তাকে, ওচৰত থকালে তাক মাৰ দিলোঁ হয়, ৰাতিখন কিয় ঘূৰা? অকণমানি ল'ৰাটো, চুম্বা, কিয় ঘূৰি ফুৰা ৰাতি? ঘৰত থাকিব নোৱাৰা? অকণমানি ল'ৰাটো, কাইলৈৰ পৰা লগ নাপাওঁ কাকো, মেছেজ কৰিম সকলোকে। কেলে কাইলৈৰ পৰা ক'ত যাবা, ক'ৰবাত যাবা নেকি? জেবিবোৰ কেতো চাম দি যিবা, বহুতকে চাপ কৰিছোঁ কিন্তু মোৰ নোচোৱা কাৰণে চোৱা নহয় কিছুমানক। তেনেকুৱাইতো, চালেহে চাম, আকৌ নেচালে কিয় চাম, হয়নে? এইটো হাই থৈ গৈছে মেছেজ দেৱী। ইণ্ডিয়ান ব্লগাৰ ডিজি, আইঐ বৌ, আমাৰ আমাৰ এওঁ বেলেগ আৰু দেই, কিছু মৰম। হয় নেকি? কাৰ, তোমাৰ তেওঁ নেকি? তোমাৰ তেওঁ কথা ক'লা নেকি ডিজি? মিছ ভৰালী উইথ, কিয় অ' ল'ৰাটো? প্ৰমোদ, হয় অনুপ, ময়ো নাহিম আৰু। কি কোৱা, তোমালোকে একগোট হ'লা নেকি প্ৰমোদ আৰু ল'ৰাটো? প্ৰমোদৌ, তেনেকৈ নক'বা, আইঔ, একে ওচৰৰ মানুহ, বেয়া পালে বেয়া কথা নহয়। প্ৰমোদ দ্বাৰা লাইভ এৰিম, কিয় লাইভ এৰা এতিয়া প্ৰমোদ? তোমাক টানি টানি আনিম মই, কি কয়, ডঙৰ পথাৰত গৈ টানি টানি আনিম। মিছ ভৰালী উইথ প্ৰমোদ, কিয় অকণমান ল'ৰাটো, মোৰ নেট পেক খতম। নেট পেক খতম মানে ভৰাই ল'বা আকৌ, মই এতিয়া আজি ভৰাইছোঁ। অকণমানি ইণ্ডিয়ান ব্লগাৰ ডিজি, মানে আপোনাৰ তেওঁ কথা কৈছে? অঁ, হয় নেকি? আমাৰ তেওঁ এনেই নবনায় ভাত, এই এতিয়া বেমাৰ বুলি ভয়তে বনাইছে আৰু, নহ'লে বেমাৰ হৈ থাকিলেতো আকৌ তেওঁৱে বেছি বনাই থাকিব লাগিব ন, গতিকে দুদিনমান অলপ হেল্প কৰি দিছে আৰু। আমাৰ তেওঁৱে বনাইছে আৰু, অকণমানি ল'ৰাটো ডিজি বা আমাৰ এওঁ, অকল ল'ৰাটো, তুমিনো কেনেকৈ জানিলা এওঁ তেওঁ ক'বলৈ? তুমি দেখোন বিয়াই পতা নাই। ইণ্ডিয়ান ব্লগাৰ ডিজি, ল'ৰাটো হা হা, জেৰিবোৰো কিহেতো, বা মই গ'লোঁ দেই, বাই সকলোকে। প্ৰমোদ, ভাল লগা মানুহবোৰৰ ভিডিঅ' চাম, লেটাৰ দিম, দিমেই। গতিকে লাইভতো আহিবা আকৌ, লাইভতো আহিবা ন প্ৰমোদ? কি হ'ল এতিয়া মানে? মাই গড, প্ৰমোদ অ' এনেকৈ নক'বা আকৌ, বেয়া লাগে নহয়। তোমালোকে কেইজনমান মানুহ মোৰ লাইভত নাহিলে মোৰ বহুত বেয়া লাগে, গতিকে গোটেইকেইজন আহিলেহে মোৰ লাইভটো মানে, আৰু বেলেগ হিন্দী মানুহ নাহিলেও মোক নালাগে, কিন্তু মোৰ সদায় যিখিনি মানুহ আহি থাকে, নাহিলে মোৰ ৰিয়েলি বহুত বেয়া লাগে। এতিয়া ৰঞ্জিত অহা নাই, ৰঞ্জিত নাহিলেও মই বেয়া পোৱা নাই, ৰঞ্জিতৰ গাটো বেয়া, তাৰো বেমাৰ হৈছে, মই ফেচবুকত মেছেজ দিছিলোঁ, তেতিয়া কৈছে বেমাৰ হৈছে বুলি, গতিকে সি আহিব পৰা নাই বাৰু, কিন্তু এনেইতো সি আহিলে হয়। ডিজি, মোৰ নেট শেষ হ'ব আজিৰ কাৰণে, মোৰো শেষ হ'ব এতিয়া, সুৰঞ্জনা লাইভত যাবলৈ মই এওঁৰ পৰা লৈহে যাম, আমাৰ এওঁৰ পৰা লৈ যাম আকৌ। মিছ ভৰালী, প্ৰমোদ নমস্কাৰ, আহিবা দেও, অকণমানি ল'ৰাটো, মোৰ কাইলৈ শেষ। ইণ্ডিয়ান ব্লগাৰ ডিজি, প্ৰমোদ আমাৰ ভিডিঅ' চাবা কিন্তু, আমাক বেয়া নাপাবা, অকণমানি ল'ৰাটো, মই প্ৰেক্টিচ কৰি আছোঁ। তেওঁ ক'বলৈ প্ৰেক্টিচ কৰিছে নি? তেওঁ ক'বলৈ, মিছ ভৰালী উইথ ডটাৰ, ল'ৰাটো চাৰ্জ কৰি লোৱা আকৌ, ৰিচাৰ্জ কৰি লোৱা আকৌ, অকণমানি ল'ৰাটো, প্ৰমোদ দা জিন্দাবাদ, নিজৰ জেগা যে, জিন্দাবাদ জিন্দাবাদ কৈছা ন, ময়োতো তোমালোকৰে জেগা ন, মোকো জিন্দাবাদ ক'বা আকৌ। প্ৰমোদ, তুমি মই একেখন ডিষ্ট্ৰিক্টৰে হয় নাই, মই ডিব্ৰুগড় বোৱাৰী হয় নহয়, মোকো অলপ জিন্দাবাদ ক'বা আকৌ। ইণ্ডিয়ান ব্লগাৰ ডিজি, ল'ৰাটো তোমাৰ এক্সাম চলি আছে, যোৱা পঢ়াগৈ। ল'ৰাটোৱে এক্সাম দিয়া নাই নহয়, ই মেঘ দিব, হাই বা, মেঘ আহি গ'ল, মেঘ তোমাৰ আছে নেকি আকৌ ওচৰত? আজি ডিজি যিখনে হৈছিলে আজি, অকণমানি ল'ৰাটো, চুম্বা কেইদিনমান নকৰোঁ, পইচা গোট খোৱা নাই। মিছ ভৰালী, মেঘ নমস্কাৰ, মেঘ মনটোহে বেয়া বা, কেলে কেলে মনটো বেয়া, পূৰ্ণানন্দ যাব আছা, মোক কোনেও চাপ নকৰে অ', তুমি মাতা আকৌ পূৰ্ণানন্দ সকলোকে, তেতিয়াহে তোমাক কৰি দিব। এই পূৰ্ণানন্দ জব আচামক সকলোৱে কৰি দিয়াচোন, যদি বন্ধু হোৱা নাই সকলোৱে বন্ধু হৈ লোৱাচোন, বেচেৰা কান্দিছে অ'। অকণমান ল'ৰাটো, আমাৰ এওঁ কল কৰিছে নেকি? তোমাক তেওঁ কল কৰিছে নি তুমিহে জানিবা। মিছ ভৰালী, লাভ ইউ মেগ, মিছ ইউ মেগ দিব, হাই চুৰণ। অকণমান ল'ৰাটো, হাই চুৰ, হে চুৰণটো চুৰ লিখি দিলা যে,
মেঘ দিব, লাভ ইউ টু, মিছ ইউ টু, সুৰণ মন মনটো বেয়া, ইনেল মই দিছি, আমাৰ এওঁ মজা নাম দিছে। অঁ হয় নি, মিছ ভৰালী ল'ৰাটো এতিয়া ডিজি নাইন বৰ্ডে ভৰালে টাইমত দি দিলে হয়, অসমীয়া লিখিলে স্পেম হয়। ডিজি এইটো পাৰিলে ডিলিট কৰাচোন, কাৰণ হেৰি নাইন বৰ্ড থকালেও তোমাক আজি টাইমত দি দিলে হয়। মিছ ভৰালী উইথ ল'ৰাটো খং উঠিছে, অকণমান ল'ৰাটো জেঠাই জিন্দাবাদ, অঁ জিন্দাবাদ, অকণমান ল'ৰাটো ডিজি বা জিন্দাবাদ, মিছ ভৰালী কি হ'ল মেঘ, অকণমান ল'ৰাটো চুম বা জিন্দাবাদ, অকণমান ল'ৰাটো মেঘ বা জিন্দাবাদ, ইণ্ডিয়ান ব্লগাৰ ডিজি আছাম মই কৰি দিছোঁ তোমাক, চোৱা আছাম তোমাক কৰি দিছে বোলে পুৰানন্দ, আছাম জব কি পুৰানন্দ জব, ইণ্ডিয়ান ব্লগাৰ ডিজি কি হ'ল ল'ৰাটো, মেঘৰ মেছেজ হাইড হৈ গ'ল, বা মোৰ ল'ৰাটোৰ দাঁতকেইটা বহুত পোকে খালে সেইবাবে, সেই বনে নাই বাৰু, ইমান দাঁত কেনেকৈ পোকে খাব পালে মেঘ, বহুত চকলেট দিয়া নি, অকণমান ল'ৰাটো আছাম কৰিলোঁ, লেট লেট হ'ল, বেয়া নাপাবা, মিছ ভৰালী ল'ৰাটো মোক কৈ আছে অ' অ' হয় নেকি, তোমাকে কৈছে নি, তেওঁ ফোন কৰিছে মানে, অকণমান ল'ৰাটো আমাৰ এওঁ বৰ ভাল অ' হয় নেকি, ভাল কথা, মেঘ দিব চোৰণ ভিতৰৰ দাঁত দুবাৰ নাহে নেকি বাৰু, আহিব, তুমি ডক্টৰক দেখাইছা নহয়, আহিব দাঁত কিয় নাহিব, পোকে খালেও আহিব নহয়, এতিয়া তুমি ডক্টৰক দেখাইছা, ডক্টৰে সেই পোকে খোৱা দাঁতখিনি সৰাই দিব নাই, সৰাই দিয়াৰ পাছত ধুনীয়াকৈ দাঁত ওলাব, ইণ্ডিয়ান ব্লগাৰ ডিজি অসমত অসমীয়া চলিব, নাইট বুট মুদাবাদ, এই নাইট বুটটো আহিলে মোৰ ভয় লাগে অ', মিছ ভৰালী সৰু ল'ৰা দুবাৰ গজিব মেঘ, তাকেতো গজিবতো, দাঁতখিনি উলিয়াই দিব নহয় ডক্টৰে, আৰোহণ কলিতা আহি গ'ল, হাই আৰোহণ কলিতা, মাক ৱেলকাম টু মাই লাইভ ষ্ট্ৰীম, বহুত বহুত স্বাগতম মোৰ লাইভলৈ, মই মিউট আছোঁ মিনিবা, অ' মিউট আছা নি, ইণ্ডিয়ান ব্লগাৰ ডিজি পোককেইটা উলিয়াই চাইনালৈ পঠাই দিয়া, সিহঁতে চব কাটি থৈ দিব, অকণমান ল'ৰাটো মোৰ কাপোৰো ধুই দিয়ে, আইঐ দেখি হয় নি, প্ৰমোদ পাহি মিনিবা চোৰণ মেঘ অনুপ ডিজি কোনেও বেয়া নাপাবা দেই, মই ধেমালি ভাল পাওঁ, কিন্তু আজিৰ পৰা লাইভত ধেমালি নকৰোঁ, এবিধ মেছেজ কৰিম ধেমালি মিনিবা, আৰে প্ৰমোদ কি কৈ আছানো, অকণমান ল'ৰাটো ঐ প্ৰমোদ দা কি কি ফাল্টু মেছেজ কৰি থাকিবা, একো নহয় মেঘ দিব, আগৰ কেইটা আহিব কিন্তু ভিতৰৰ কেইটা আহে বা নাহে বেয়া লাগি আছে মন, আহিব মেঘ চিন্তা কৰিব নালাগে, সৰু ল'ৰা দাঁত কিয় নাহিব, ডক্টৰে সেই পোকে খোৱা দাঁতকেইটা সৰাই দিব নহয়, সৰাই দিয়াৰ পাছত সিহঁতে ঔষধ দিয়ে, ঔষধ দিয়াৰ পাছত ধুনীয়াকৈ দাঁত আহে, মোৰ ভতিজাজনী হৈছিলে তেনেকুৱা, মোৰ ভতিজাজনী দাঁত দেখোন ধুনীয়াকৈ আহিলে, এতিয়া মেঘ দিব মিছ ভৰালী প্ৰমোদ মোৰ লাইভত কৰিবা ধেমালি, অকণমান ল'ৰাটো গৰু পিটন দিম এনেকৈ ক'লে, এনি টাইম এনজয় মিনিবা, নমস্কাৰ এনি টাইম এনজয়, বহুত দিনৰ মূৰত মোৰ লাইভলৈ, বহুত বহুত স্বাগতম গণেশ, কি খবৰ তোমাৰ গণেশ, তুমি আহিলা যে বহুত বহুত ধন্যবাদ তোমাক, ইমান ব্যস্ততাৰ মাজতো তুমি আহিছা, বহুত ভাল লাগিলে গণেশ, ইণ্ডিয়ান ব্লগাৰ ডিজি প্ৰমোদ কিয় ধেমালি নকৰা, তাকে প্ৰমোদৰ আজি কি গেপ পাতিছে ধৰিব পৰা নাই আৰু, মই বিয়া নাম এটাই গাম আৰু এতিয়া প্ৰমোদক লৈ, মিছ ভৰালী আহিব মেঘ, অকণমান ল'ৰাটো প্ৰমোদ দা ভাং খালা নেকি আজি, ভাং খোৱা নাই আৰু ইটো খালে যেন ভালো, মেঘ ধেমালি কেলেই নকৰা প্ৰমোদ, তাকেতো লাইফটো অকল এনেকৈ প্লেনকৈ গুচি গ'লে ভাল নালাগে নহয়, অলপ অলপ ধেমালি কৰিলে ভাল লাগে, ভাল ধেমালি কৰিলে কিয় বেয়া লাগে, ভালে লাগে ন, ইণ্ডিয়ান ব্লগাৰ ডিজি হাই এনি টাইম ডন টু ইউ ৱাপছ, অকণমান ল'ৰাটো মেঘ বা মেঘ দিব ভাইটি, ইণ্ডিয়ান ব্লগাৰ ডিজি মেঘ টেনশ্যন নল'বা, আজিকালি বহুত উপায় আছে, অঁ তো বহুত উপায় আছে, ডক্টৰে উলিয়াই দিব, অকণমান ল'ৰাটো মিউট মোৰো দাঁত ওলাইছে, তোমাৰ ল'ৰা কিয় নাহিব, অ' হয় নি তোমাৰ দাঁত ওলাইছে নেকি, এনি টাইম এনজয় ডিজি চেক এণ্ড ৱাপছ, ডিজিয়ে তোমাক কৰি দিছে বোলে গণেশ, ডিজিয়ে তোমাক কৰি দিছে, অকণমান ল'ৰাটো মেঘ বা চিন্তা হৈছে নেকি, ইণ্ডিয়ান ব্লগাৰ ডিজি এনজয় কৰি দিবা, মই কৰি দিছোঁ, গণেশ তোমাক কৰি দিছে ইণ্ডিয়ান ব্লগাৰ ডিজিয়ে, পুৰানন্দ আছাম ডিজি বা আৰু অকণমানি ল'ৰাটো থেংক ইউ,
অঁ তোমাক কৈ দিছে ন পুনানন্দ, প্ৰমোদে কৰিলে নাই, প্ৰমোদৰ লগত তুমি আছানে নাই? অকণমান ল'ৰাটো এনজয় কৰিলোঁ, মোকো কৰা। মিছ ভৰালী উইথ ডটাৰ আহিব, মোৰ ডাঙৰ ছোৱালী আহিলে আকৌ। অঁ তো কিয় নাহিব? আহে, মোৰ ভতিজনী আহি গ'ল, প্ৰমোদ বাই বাই সকলোকে। আৰে প্ৰমোদ কিয় যোৱা নো, ৰ'বা না, যদি কাম আছে যোৱা বাৰু, যদি কাম নাথাকা, যদি বিজি আছা কিবা তেতিয়া যোৱা, একো বেয়া নাপাওঁ বাৰু। তুমি ঘোঁৰামত আছো বুলি কৈছিলা ন? মৃদম লোৱা ডিজি পুৰানন্দ সদায় ইয়াত আহিবা, বহুত মানুহ পাই যাবা। অঁ পুৰানন্দ আহিবা মোৰ লাইভত মাজে মাজে, আৰু ৰাতিপুৱা সুৰঞ্জনা ভৰালীয়ে কৰে ন, তাইৰ লাইভতো যাবা, তাইও লাইভত বহুত মানুহ হয়, কিন্তু তাইৰ লাইভত বেছি হিন্দী মানুহবোৰ আহে আৰু, মোৰ লাইভত বেছি অসমীয়া আহে। মেঘ দিব সেইটো হয় ডি এফ, কি ডি এফ, অকণমান ল'ৰাটো প্ৰমোদ দা হাঁহ কান্দিছে, প্ৰমোদ হয় তোমাৰ কাৰণে সকলোৱে কান্দিছে। মেঘ দিব থেংক ইউ সোণৰ, অলপ হ'লেও ভাল লাগিল জানি। এই তুমি টেনশ্যন নল'বা, ওলাবই, এনি টাইম এনজয়। অ' হয় নেকি, আজিকালি মোৰ একেবাৰে সময় নাথাকে, কি কৰিম? আপোনাৰ খবৰ ভালনে? মোৰ ভালেই এনি টাইম এনজয় গণেশ, মোৰ ভালেই, ভাল, অলপ বেয়া আৰু, অলপ গাটো বেয়া, এইকেইদিন কাঁহ চৰ্দি জ্বৰ হৈছিলে, আৰু এইকেইদিন এই দুদিন অকণমান আৰাম পাইছোঁ আৰু, গতিকে লাইভত অলপ টেপটেপাই আছোঁ আৰু। গম পালা গণেশ, মাতটোতে ধৰিব পৰা নাই জানো মোৰ যে গাটো বেয়া বুলি? মিছ ভৰালী উইথ ডটাৰ আহিব, মেঘ ষ্টে হেপী, অকণমানি প্ৰমোদ দা প্লিজ থাকা না, ভৰিত ধৰিছোঁ দাদা অ' আইঔ দেহি, প্ৰমোদ নাযাবা অ', ইমান ধুনীয়াকৈ মাতিছে তোমাক, এনি টাইম এনজয়, সেই ল'ৰাটো তোমাকো কৰিলোঁ দেই, ঐ ল'ৰাটো তোমাকো কৰিছে বোলে, এনি টাইম এনজয় এনজয় থেংক ইউ দেই, আৰোহণ কলিতা আছোঁ, থেংক ইউ আৰোহণৰ মাক আছে, অকণমানি ল'ৰাটো প্ৰমোদ দা নমস্কাৰ, পুৰানন্দ তুমি আছানে নাই? পুৰানন্দ তুমি আৰোহণ কলিতাৰ লগত বন্ধু হৈ লোৱা, আৰোহণ কলিতাই তোমাক কৰি দিব, তুমি মেছেজ এটা দিবা, কাৰণ তাই মিউটত আছে, মিউটত শুনি নাপাব, মানে মেছেজ দিলে গম পাব। আগৰ চেনেলটোৰ পৰা আহিছিলোঁ এন, সদায় এইটো নিউ হয়, আগৰটো এৰি দিলোঁ, গম পাইছোঁ, মই গম পাইছোঁ আগৰ তোমাৰ এইটো নতুন বুলি। মেঘ দিব সুৰন ফ্লাৱাৰ দিছে, এনি টাইম এনজয় ল'ৰাটো, থেংক ইউ মিছ ভৰালী উইথ ডটাৰ মেঘ ফ্লাৱাৰ, বা চবে চবক ফ্লাৱাৰ দিছে, মোক নাই দিয়ে যে, মোৰ মোৰ হিংসা লাগিছে দেই। মেঘ দিব কালি কাকাক প্ৰপ'জ কৰিবা, বা ডিজি সুৰন, সুৰন আৰু মোৰ, মই এইবিলাক নকৰোঁ, ডিজিয়ে বোলে কৰে, গম পাইছা? মেঘ মেঘ দিব এনি টাইম এনজয়, ঔষধ খোৱা নাই নেকি? ঔষধ খাইছোঁ, ঔষধ খাইহেতো ভাল পাইছোঁ, ঔষধ খাইছোঁ মই, চি এম এছ অসম গৈছিলোঁ, আকৌ দেখা দিলোঁ, ভাল কৰিলে আকৌ বিতুল, আহিলে আকৌ ভাল লাগিলে, বহুত বহুত স্বাগতম আকৌ পুনৰ। টেকনিকেল হেল্প চেণ্টাৰ এনি জি প্লিজ চাফ, আৰে টেকনিকেল জি আপ বিছ বিছ মে কাহাঁ চলে যাতে হে, অৰ বিছ বিছ মে চলে আতে হে, কিয় বাট হে, অৰ মিছ ভৰালী দেউতাৰ এবাৰ কৰি পস্তাই আছোঁ মে, অকণমান ল'ৰাটো কেতিয়াও নামাতোঁ, নামাতোঁ আৰু। প্ৰমোদ আছানে নাই? আহা অ', তোমাক ইমান ধুনীয়া অকণমানিয়ে মাতিছে, আহা সুৰন নিজৰটো, হা হা সুৰন নিজৰটোকে কৰিম দিয়া, আৰু নিজৰটো নকৰি কি আনক কৰিবলৈ গ'লে মাৰ খাবলৈ দিম, কি কথা কোৱা? চি এম এছ হা হা এনি টাইম এনজয়, টেকনিকেল কৰ দিয়া ৱাপচ কৰো, টেকনিকেল হেল্প চেণ্টাৰ এনি টাইম চেক কৰো ৱাপচ কৰো, অ' টেকনিকেল জি কিয় হাল হে আপকা, অৰ আপ বিছ মিনিট মে আতে হে, অৰ বিছ মিনিট চলে যাতে হে, ৰুকনা চাহিয়ে মিছ ভৰালী দত্তা তাকে কৰিব লাগিব মেক, কি মেছেজিং গাইজ, কি মেছেজিং, মেছেজে নাই দেখোন, টেকনিকেল চেণ্টাৰ এনি টাইম চেক কৰো কৰ দিয়া হোঁ, টেকনিকেল হেল্প চেণ্টাৰ হুৱেৰ আৰ ইউ ফ্ৰম, আপ কাহাঁ চে হো, টেকনিকেল হেল্প চেণ্টাৰ কাহাঁ চে হো, অগৰ বতা দিটো আচ্ছা লাগেগা টেকনিকেল জি, অকণমানি ল'ৰাটো বাই বাই অল, অ' তুমিও যোৱা নেকি? অ' মাই গড, মেঘ দিব হা হা চি এম এছ অ'কে বাই বাই, অ' এতিয়া যোৱা নি চি এম এছ, বহুত বহুত ধন্যবাদ বিতুল, আহিলা যে এইখিনি সময় দিলা, বহুত বহুত ধন্যবাদ, কিন্তু মাজতে গুচি গৈছিলা ন বিতুল, আকৌ আহিছা টেকনিকেল হেল্প চেণ্টাৰ, টাইম কাম নাই, টাইম কম হে মেম, অ'কে অ'কে কৰিবা নেকিয়ে, টেকনিকেল হেল্প চেণ্টাৰ বেংগল, অ' বেংগল চে, অঁ আছামী সমাজ মে আতি হে নেহি,
বেংগলী অৰ আছামিছো একি চেছেহে না, মিছ ভৰালী এবাৰ কৰি জেলত সোমালো আৰু কাকো নকৰোঁ। হে অঁ, এতিয়া তই জেলতে আছ ন, হয়নে সুৰঞ্জনা? আৰু জেলত সোমাব নাই নহয়, বেগ দিব সুৰঞ্জন, তোমাক বৰ মনত পৰি থাকে আজিকালি। অ' হয় নি, অকল সুৰঞ্জনাকে মনত পৰে, আমাক নপৰে ন, বেগ গম পালোঁ দিয়া। আৰোহণ কলিতা, মিনিবা ছোৱালী ক'ত আজিকালি? ছোৱালী শ্বিলঙতে আছে, আৰোহণৰ মাক শ্বিলঙতে আছে তাই। তাই এই CA হৈ গ'ল যে কেবৰ, তেতিয়া যে আন্দোলনৰ পৰা হৈছিলে, তেতিয়া পৰীক্ষাবিলাক বন্ধ হৈ গৈছিলে, শ্বিলঙতো আন্দোলন হৈছিলে ন, তাতো পৰীক্ষাবিলাক হটাই দিছিলে। এতিয়া আৰু পৰীক্ষা চলি আছে তাই, আৰু সেইকেইটা পৰীক্ষা এনিটাইম যে অ'কে অ'কে চেক কৰ ৰাখা হওঁ, থেংক ইউ মেক দিব মিনিবা, আপোনাকো পৰে দে আইঅ' দেহি, এতিয়া কলতহে কৈছে আকৌ। মিছ ভৰালী উইথ ডটাৰ, মোৰো মেক মিছ কৰোঁ তোমাক। অঁ হয় নি, টেকনিকেল হেল্প চেণ্টাৰ আৰোহণ হাই প্লিজ মেক দিব, তাকে সুৰণ নিজে নিজৰ ভৰিৰ কুঠা মাৰি লৈছোঁ ন। আৰে সেইটো কুঠা মাৰি ল'লোঁ বুলি নাভাবিবাও মেক, এনেকৈতো সংসাৰখন চলাব লাগিব ন, তেনেকেই আমি যাব লাগিব। কুঠা মাৰি লৈছোঁ বুলি নাভাবিবা আৰু, এইটো বেয়া কথা। এনিটাইম এনজয়, অ'কে বাই বাই মিনিবা, মই যাওঁ। অ'কে অ'কে গণেশ, তুমি যোৱা, আহিলা যে বহুত বহুত ধন্যবাদ, এইখিনি সময় দিলা, বহুত বহুত ধন্যবাদ, আহিলা যে, মাজে মাজে আহিবা আকৌ পাৰিলে। মিছ ভৰালী কপাল বেয়া আছিল মেক, অ' মাই গড, কিয় কপাল বেয়া, আৰু ভালেই আছিলে তোমালোকৰ কপাল, ইমান ধুনীয়া ধুনীয়া মানুহবোৰ পাইছা, আৰু কিহৰ কপাল বেয়া বুলি কৈছা? আৰু কিয়, আৰু ইয়াতকৈ ভাল লাগে নি, কপাল একো বেয়া নহয়, চব ঠিকে আছে। অঁ চবে গুচি গ'লা নেকি? কোন কোন আছে, আৰোহণৰ মাক আছে নে নাই, আৰু কোন আছিলে, পূৰ্ণানন্দ গুচি গ'লা নেকি? তুমি পূৰ্ণানন্দ আৰোহণৰ আৰোহণ কলিতাক মাতা আকৌ, তোমালোকৰ বন্ধু নাই যদি হ'ব। অঁ মেছেজ কি যিয়ে কণ কৰেহে, মিছ ভৰালী বহুত সোনকালে মৰিলোঁ কুঠাৰো বা, অঁ সেইটো হয়, সোনকালে মৰাৰ কাৰণে বেয়া লাগিছে আৰু, সেইটোতো ময়োতো সোনকালে হৈছোঁ ন, সেই মোৰো একেই গতি, তেতিয়া সেইবোৰ সেইটো ভাবিলে বেয়া লাগে বাৰু, কাৰণ ছোৱালী জীৱনটো বেছি সময় থাকিবই নাপালোঁ, সেইটো বেয়া লাগে। কিন্তু ছোৱালী জীৱনটো সমান ক'ত নহ'ব আহিছে, হয়নে? সেইকাৰণে মই আজিকালি ছোৱালীবিলাক লগ পালে কওঁৱেই, ছোৱালী জীৱনটো সমান কেতিয়াও হ'ব নোৱাৰে। মেক দিব নাই অ' বা, লগৰ ছোৱালী কি বিন্দাছ অ' ঘূৰি ফুৰি আছে, আমি ল'ৰা ছোৱালী মাক হয় লৰিবই নোৱাৰোঁ ক, অঁ সেইটো হয়, গতিকে বেয়া লাগে আৰু মোৰ, আৰু আগতে মোৰো বেয়া লাগিছিলে, এতিয়া আৰু আমাৰ অলপ বয়সো হ'ল ন, এতিয়া আৰু সিমান চিন্তা কৰি নাথাকোঁ আৰু, ময়ো সৰুতে বিয়া হোৱা ন, গতিকে তেতিয়া দুখ লাগিছিলে লগৰ ছোৱালীবিলাক ঘূৰি থকা দেখিলে, আৰু এতিয়া সেইকাৰণে বেলেগ ছোৱালীবিলাককো কওঁ সোনকালে বিয়া নহ'বা, অলপ ঘৰত থকা সমান কেতিয়াও হ'ব নোৱাৰে। বাকী সব গুচি গ'ল নেকি, অকল আমি মহিলাকেইজনীয়ে আছোঁ নেকি, হেৰি সুৰঞ্জনা আৰোহণৰ মাক আৰু মেঘ আছা নেকি, বাকী সব গুচি গ'ল, কিয় গুচি গ'লা আৰু গোটেইখন, আমি কথা পাতিলোঁ বুলি গুচি গ'লা নি? মোৰ লগত ছোৱালী বিয়া হৈছেহে, তাকেহে এতিয়া তুমি দুজনী ছোৱালী মা হ'লা, মোতকৈ বাৰু তোমালোকে সৰু হ'বা, কাৰণ মই ডাঙৰ তোমালোকতকৈ, বয়সতো ডাঙৰ হ'ম। এনিটাইম এনজয়, মোক এজনেহে চাপ কৰিছে, মই কিমানজনক কৰিলোঁ মিনিবা, ভাল লগা নাই। অ' এনিটাইম এনজয় কৰি দিয়া নাই নেকি কোনোবাই? এনিটাইম এনজয় বোলে কৰিলে এনিটাইমে নাই কৰা বুলি বেচা দুখ কৰিছে, কৰি দিবা আকৌ, এনিটাইম এনজয় বহুত ভাল হয়, সেই তাক কৰি দিবাচোন, কোনে কৰিছিলানো? ডিজি ন, ডিজি ডিজি গুচি গ'লা নি? ডিজি এনিটাইম এনজয় কৰি দিবাচোন, নাই কৰা যদি, আৰু কোন আছিলে, পূৰ্ণানন্দ, পূৰ্ণানন্দ আছেনে নাই, যদি নাই কৰা কৰি দিবাচোন দেই। আৰু শুন, মেঘ সৰু, মেঘ সৰু মানে, অঁ মেঘৰ সৰু সৰু বাচ্চা দুটা আছে আকৌ, হেৰি খেম, মেঘৰ হেৰি ছোৱালী এজনী ল'ৰা এটা আছে, তাইও সৰুৱে হৈ আছে। মিছ ভৰালী উইত কিহে পাইছিলে অ', তাকেহে এতিয়া আৰু চিন্তা কৰি লাভ নাই আৰু, যি হৈ গ'ল হৈ গ'ল আৰু, এতিয়া ছোৱালী কেনেকৈ ডাঙৰ কৰোঁ, কেনেকৈ সংস্থাপন দিওঁ, সেইটো চিন্তা কৰিবা, কেনেকৈ পঢ়া শুনা কৰি ভাল কৰে,
অকণমানি ল'ৰাটো হাই কৈছে, অ' তুমি আছা ন, থেংক ইউ থকাৰ কাৰণে। আৰোহণৰ মাকো সৰুৱে হৈ আছে দেখোন, আৰোহণৰ মাকো আৰোহণৰে আৰোহণৰ মাক অ' শুনিছানে, শুনি আছানে নাই? তোমাৰ আকৌ আৰোহণে আছেনে, আৰু আছে নেকি? আৰোহণ কিন্তু বহুত কিউট কিউট দেই, বৰ ধুনীয়া ইংলিছ কৈ থাকে। অ' কি মেছেজিং, কোনো মেছেজ নাই কৰা, মই কি কৰোঁ? অকণমান ল'ৰাটো অ' বোলো কি হৈছেনো লাইভত, এই আমি কথা পাতিছোঁ আৰু আমাৰ সখীকেইজনীয়ে। আৰোহণ ঠিকেই কৈছা মিনিবা, কি ঠিকে কৈছা, আৰোহণৰ মাকো, আৰোহণৰ মাকো সৰু, মেঘৰো মেঘো সৰু, কাৰণ তোমালোকৰ ল'ৰা ছোৱালীবিলাক সৰুৱে হৈ আছেচোন, সেইটো কাৰণে গম পাইছোঁ আৰু। অঁ আৰোহণে অকল ন, গতিকে তুমিওতো সৰুৱে হৈ আছা ন, আৰোহণৰ মাকৰো সোনকালে বিয়া হৈছিল ন, চেহেৰাটো চালে তেনেকুৱাই লাগে, সৰুতে বিয়া হৈছে যেন পাইছোঁ। অকণমানি ল'ৰাটো মেঘ অ' ক'ত গ'লা, মেঘ ক'ত গ'লা, গুচি গ'লা নি, আহিল চাগে, অকণমানি ল'ৰাটো তেওঁ আহিল চাগে, অকণমানি ল'ৰাটো বাহিৰত গৈছিলোঁ মই, হা হা অ' হয়নি, অকণমানি আৰোহণ অকল আৰোহণ কলিতা দেৰিকে বিয়া পাতিছোঁ, অ' হয়নি, মিছ ভৰালী মেঘ অ' মেঘ ক'ত গ'লা, মেঘৰ তেওঁ আহিল নেকি, অকণমানি ল'ৰাটো কলি সোমালে নেকি লাইভত, নাই সোমোৱা কলি, লক্ষী সোমাইছে। ইণ্ডিয়ান ব্লগাৰ ডিজি, হেল্ল' ডিজি, তুমি সেই এনিটাইম এনজয় কৰি দিছিলা নে নাই বাৰু? কৰি নাই দিয়া যে কৰি দিবাচোন, সি নাই পোৱা বুলি কৈছে, অকল এজনেহে পালোঁ বুলি ক'লে, অকল তুমি হয়তো তোমাৰটো পালে নেকি, অকল পূৰ্ণানন্দই নকৰিলে নেকি? মেঘ দিব, মই আছোঁ চুৰণ, মেঘ দিব, ফোন আহিছিল, মেঘ দিব, অকণমান ল'ৰাটো আও আহিল চাহ বনাওঁ দে, এওঁ আহিল চাহ বনাওঁ দে, জাৰবাজ মিনিব আকৌ এবাৰ আপোনাৰ চৰকাৰ, অ'কে মিনিব, মিনিব চৰকাৰ হ'ব লাগে, এইবাৰ মিনিবাৰ চৰকাৰ হওক, মিনিব চৰকাৰ হওক, তোমালোকক সকলোকে মই সোনকালে মনিটেশ্যন কৰি দিম, আকৌ এবাৰ মিনি চৰকাৰ, মিনি মিছ ভৰালী ডিজি, ডিজি অ' কি কৰি আছা, অকণমানি আমাৰ এওঁ ফোন কৰিছে নেকি, মেঘ বা জাৰ্মাছ লালুক, মেঘ ক'ত আছা তুমি, চুৰণে কান্দি আছে, ইণ্ডিয়ান ব্লগাৰ ডিজি এনি টাইমক কৰিছোঁ, অঁ তাহলে অকল তোমাৰটোহে পাইছে এনি টাইমে, আৰু বেলেগে কৰিলে বোলে নাপালে, বেছে আহি দুখ কৰিছে, দুখ কৰি কৈছে, আৰু মই কেইবাজনক কৰিলোঁ, মোক অকল এজনেহে কৰিলে, তাৰমানে তোমাৰটো পালে চাগে, ল'ৰাটো ভাল, সেই এনি টাইম এনজয় ল'ৰাটো, কেতিয়াবা সি টাইম নাপায় নাহে আৰু, কিন্তু ল'ৰাটো ভাল। ইণ্ডিয়ান ব্লগাৰ ডিজি, মই কাপোৰ ধুই আছোঁ চৰুৰ, অঁ এতিয়া কাপোৰ ধুইছা, কাপোৰ ধুই আছা আৰু লাইভত কথা পাতি আছা, আজিকালি চুইচৰহে কথা আৰু, হয় নাই, চুইচটো দি থাকা আৰু কাপোৰ ধোৱা হৈ থাকিব, মিছ ভৰালী এতিয়া ধুইছা ডিজি, মেঘ দিব তাকেহে ভাইটি, অঁ ল'ৰাটোৱে ঠিকেই ধৰিছে, এওঁ আহিছে আকৌ, মই মেট্ৰ'ৰ ভিতৰত দেই, অঁ হয় নেকি, কি কৈছা মেট্ৰ'ত, আকৌ তুমিও আকৌ অসমীয়াতে লিখি দিলা লালুং, এই ডিলিট কৰা মেছেজটো, মেট্ৰ'ত কি কৰিছা তুমি, মেঘ দিব মোৰ ফোন আহিছিল জাৰবাজ, ইণ্ডিয়ান ব্লগাৰ ডিজি মেচিনটোত কাপোৰ ভৰাই থৈ মোবাইল পিটিকি আছোঁ, গম পাইছোঁ আজিকালি চব মেচিনৰহে কথা আৰু ন, টিপি দিলে হৈ গ'ল ধোৱা, জাৰবাজ লালুং হা হা, মেছেজটো ডিলিট কৰা আকৌ লালুং, এইটো অসমীয়া লিখাটো লালুং অ' ডিলিট কৰা, মোৰ ৱাইছ টাইম কালি নিদিলে, কালি ওলোটাই মোৰ 10 ঘণ্টা কাটিলে, আজি কি হয় চাওঁ কিমান দিয়ে, আজি মডাৰেটৰতে আঁতৰাই দিলোঁ ন, মডাৰেটৰ দিয়াৰ কাৰণে কালি কাটিলে যেন পাইছোঁ, মিছ ভৰালী ফোনটো নোহোৱা হ'লে আমি কেনেকৈ লগ পালোঁ হয়, অঁ সেইটোতো কথা, ইমান যে আমি লগ পালোঁ ন, ভাল লাগে ডিজি, কেতিয়াবা লগ পাম দেই, ইণ্ডিয়ান ব্লগাৰ ডিজি মই যাওঁ দেই, নেক্সট চেছ, অ'কে অ'কে ডিজি, বহুত বহুত ধন্যবাদ, ইমান সময় দিলাৰ কাৰণে বহুত বহুত ধন্যবাদ ডিজি, মেঘ দিব মোৰ আজিকালি কি হ'ল জানানে বা, আমাৰ এই পৰিয়ালটো নাথাকিলে লাইভ গৈ ভাল নালাগে, অঁ
চবে থাকিলে ভাল লাগে, হয় নাই? চবে থাকিলে কথা পাতি খুব ভাল লাগে, হয় নাই? সেইটোৱে এতিয়া আমি এতিয়া চুমৰ লাইবতে যাওঁ, বা লালুং লাইবতে, বা জেবি লাইবতে, ৰঞ্জিত লাইব, যাৰ লাইবতে নাযাওঁ, গোটেইখিনি মানুহ থাকিলে কথা পাতি ভাল লাগে। যদি কোনো নাথাকে নহয়, এনেই মেছেজটো লাহে লাহে দি থাকোঁ আৰু। মোবাইলটো পিটি মিছ লালুং, মোবাইলটো পিটিকি আছে, মেচিনে কাপোৰ ধুই আছে ন? অঁ, আজিকালি মেচিন কা জামানা হে, মেচিন মিছ বিজি বাই ডিজি, মেক দিব, মই আহোঁ নেকি চুৰণ ক'ত গ'লে? চুৰণজনা আছে মেক, মিছ ভৰালী আছোঁ মেক, ইণ্ডিয়ান ব্লগাৰ, এদিন লগ পাম দেই মিনিব, অঁ লগ পাম লগ পাম, ইণ্ডিয়ান ব্লগাৰ চুৰণ অসম আহিলে ক'বা লগ পাম, জাৰ্ভাছ লালুং বাই বাই বিজি ভনী ডিজি ভনী, আকৌ এবাৰ জাৰ্ভাছ লালুং, কৰিলোঁ নহয় ডিলিট, কৰিলা ন, থেংক ইউ কৰাৰ কাৰণে। ইণ্ডিয়ান ব্লগাৰ মেঘ, তোমাক বৰপেটাত গ'লে লগ পাম, অঁ মেঘক বৰপেটাত গ'লে লগ পাব, মিছ ভৰালী বাই মেক, ময়ো যাম আৰু, মোক মই কাৰণ লাইভত বেছি আৰু বেছি দেৰি নাথাকোঁ, মোৰ নেট শেষ হ'ব এতিয়া। আৰু সৰঞ্জনা লাইভ আহিবা নাই আজি? সৰঞ্জনা, মিছ ভৰালী অ'কে মেক, মিছ ভৰালী অ'কে ডিজি, সৰঞ্জনা লাইভ আহিবা ন কালি? সেইটোৱে আৰু কাজিয়াটো, সেইটোৱে, অন্য একো নাছিলে। সৰঞ্জনা, মোক কালি বহুত জোখ খুঙিছিলে কিন্তু, কেনেকৈ কৈছে কিচেন ৰেচিপি বোলে, আৰে কিচেন ৰেচিপি কত মিলিয়ন মিলিয়ন ভিউৱাৰ্ছ আছে বহুতৰে, আমি আমি কৰিব পৰা নাই সেইটো বেলেগ কথা, সেইবুলি কিচেনবিলাকে যে বেয়া সেইটোতো নহয় ন। মে গান এটা গাবা আকৌ নতুনকৈ, অঁ মেঘে চোন সেইদিনা গান এটা ভিডিঅ' দিম কৈছিলা, দেখোন দিয়াই নাই, মেঘ কি হ'ল? মেঘ দিব ডিজি, সঁচাকৈ মোক আগদিনা ক'বা ডিজি, মই লাইভত এড্ৰেছ দিব পাৰিম, অঁ মই বৰপেটা গ'লে সোমাম দেই মেঘ, ইণ্ডিয়ান ব্লগাৰ ডিজি অ'কে মেঘ, মিছ ভৰালি আহিম লাইভ, কিন্তু মই এতিয়া আহিব নোৱাৰিম আকৌ চুম, কাৰণ মোৰ নেট শেষ হৈ যায় নহয়, আকৌ এওঁ আহোঁতে আহোঁতে 6টা বাজি পাৰ হৈ যায়, তেতিয়াহে তেওঁৰ পৰা লৈহে মই আহিব পাৰোঁ, নহ'লে মোৰ নেট শেষ হৈ যায়। ইণ্ডিয়ান ব্লগাৰ ডিজি ৰেচিপি হাই বনাব পাৰিব নেকি মক্কেলটোৱে? তাকেহে, তুমি তোমাক যদি তোমাৰ লগত যদি বন্ধু নাই নহয়, তুমি বন্ধু নহ'বাই তাৰ লগত ডিজি, তোমাক আমি কৈছোঁ, তাৰ লগত বন্ধু নহ'বাই, তাৰ লগত বন্ধু হ'লে লোকচানে আছে, তাৰমানে একো লাভ নাই, আমিও আৰম্ভণিতে গম নাপাইছিলোঁ ন, ছাবস্ক্ৰাইব কৰি দিছিলোঁ আৰু, কিন্তু এতিয়া গম পালোঁ ন, গতিকে ডিজি তোমাৰ লগত যদি নাই নহয়, তুমি তাৰ কাকে নাচাবিবা, তোমাক দেখাৰ লগে লগে একদম ফোনটো ফোন নাম্বাৰ খুজিব, সি মিছ কল দিব ক'ব, সেনেকুৱা টাইপৰ মানে, আৰু সেইটোতো মাফ হৈ গ'ল পাছত, কিন্তু তথাপিতো আকৌ ভালেই আছিলোঁ লগত, তাৰো ভিডিঅ' চাইছিলোঁ, মোৰো ভিডিঅ' চাই কমেণ্টো দিছিলোঁ, এদিন লাইভত যাওঁতেতো সেয়া তাৰ লাইভতে যাওঁতে ইমান বেয়াকৈ কৈছে নহয়, তেতিয়া মই আৰু সেইদিনাখন পৰা তাৰ ভিডিঅ' নাচাওঁ, অঁ নেটটো শ্ল' বাফাৰিং হৈছে দে বুলি ক'লোঁ আৰু, বাফাৰিং হৈছে যদি তুমি যোৱা ক'বলৈকে এনেকৈ ডাইৰেক্ট কৈ দিছে পাই, মই কওঁ বাফাৰিং হৈছেতো বাফাৰিং হৈছে বুলি কমেই ন, সেইদিনাখন তাৰ লাইভতে সেনেকৈ কয় আৰু মোৰ লাইভত, তাৰপাছত নাহে নাহে নাহে, এদিন মোৰ লাইভত আহিছিলে বাৰু, ভালকৈ কথা চথাও দি মাত দিছিলে, মাত দি পিনি গুচি গ'ল, তাৰপৰা এদিন আকৌ জে বি লাইভতে আকৌ এদিন কাজিয়া হ'ল, এই কিবা কথা এটা লৈ পিনি, তাত আকৌ বেয়া ভাষা লিখি আছিলে মানে, তেতিয়া মই লাইভত ভাল মেছেজ দিবা, বেয়া মেছেজ নিদিবা সেনেকৈ বুলি ক'লোঁ যে, সেইখাতে আকৌ লাগিলে লাগিলে মোৰ লগত কাজিয়া, তাৰপাছত নাই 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 নাই, এতিয়া আৰু তাৰ লগত একো হেৰিয়ে নাই, কালি আকৌ সেই তেনেকৈ কাট মাৰি মাৰি কথা কৈ আছিল, সেইটো কাৰণে সেইখিনি কথা ক'লোঁ। মিছ তাৰ কিমান আছে ভিউ? তাকেতো, এনেকৈ ক'লে বেয়া লাগে ন, আমাক ভিউ নাই নাই আৰু, তুমি ক'ব কোন, ইমান কষ্ট কৰি ভিউ বনাইছে, এতিয়া বেমাৰ হৈছে বনাবই পৰা নাই, অকণমানি ল'ৰাটো আমাৰ, এওঁ কল কৰিছে, অলপ অফিচ আহি আছিলোঁ, অফলাইন আছিলোঁ, অ' হয় নি, মিছ ভৰালী বাই মেক, মিছ ভৰালী অ'কে বা আৰোহণ ক'লে মিনি বা যাওঁ দেই, অ'কে অ'কে আৰোহণ আমাক যোৱা, বহুত সময় টাইম দিলে, বহুত বহুত ধন্যবাদ, তাৰ নামটো নুবুজিলোঁ যে, হে আকৌ কিমান ক'ম আৰু, ক'লে আকৌ লাইভত বেলেগৰ কথা ক'বও নাপায় নহয়, নাম চাম ল'ব নাপায় বুলি কয়, এবাৰ কৈছিলোঁ ন তোমাক, তুমি ইনষ্টাত বা ফেচবুকত আছা নে নাই ডিজি, চুমৰ লগত বা কাৰোবাৰ লগত আছা নাই, যদি সুৰঞ্জনাৰ লগত আছা সুৰঞ্জনা কৰি দিব পাৰোঁ, অঁ সুৰঞ্জনাই লিখিয়ে দিলে যাওক।
অকমান ল'ৰাটো কি জুই লাগিল যে আজি লাইভত মিছ ভৰালীয়ে লিখিয়ে দিলে, ডিজি গম পালা সেইটো সেইটোৱে। তুমি তোমালোকৰ বন্ধু নাই যদি ভালে কথা, নহ'বা বন্ধু। আৰু নমা সেইটো মিছ ভৰালীয়ে লিখি দিলে যে সেইটোৱে, তোমালোকত যদি কানেক্ট নাই নহয় কানেক্ট নহ'বা, সি কানেক্ট হ'লে বৰ হেৰি মানে একো লাভ নাই, কেইদিনমান থাকিব দুদিনমান পাছতে সি কাৰো লগত আজিলৈকে লগ নাই, অকল আমাৰ লগত বুলিয়ে নহয় ল'ৰাখিনিৰ লগতো তাৰ লগ নাই, কাৰো লাইভতো যাব নোৱাৰে সি সেই তাৰ ভাষাখিনিৰ কাৰণে। এতিয়া অকল মাত্ৰ হেৰি তাৰ লাইভতহে যায় অকল, আৰু কাৰো লাইভত নাযায়। গতিকে তোমালোকক কৈছোঁ, তোমালোকে যদি বন্ধু হোৱা নাই নহ'বাই তাৰ লগত, একো লাভ নাই তাৰ লগত, হয় একো তোমাক ৱাচ টাইমো নিদিয়ে, তোমাৰ ভিডিঅ' নাচায়। ইণ্ডিয়ান ব্লগাৰ দিছি অ'কে সৰু, অকণমানি ল'ৰাটোৱে চাহ দিছে, আইঅ' দুবাৰ দুবাৰ চাহ দিছে। হ'ব হ'ব, থেংক ইউ থেংক ইউ চাহ দিয়া কাৰণে, মিছ ভৰালী বাই এভৰি ৱান চি ইউ। অকণমানি ল'ৰাটো কুল কুল ডাউন জেঠাই, CMS মই হ'লে কাকো কাট মাৰি কথা নাই কোৱা দেই। অ' মাই গড, তোমাক কোৱা নাই দেই বিতুল, তোমাক নাই কোৱা। ইণ্ডিয়ান ব্লগাৰ দিছি এবাৰ অসমীয়া ষ্টাইল নেকি তাৰ নাম, অঁ সেইটো চুৰণে লিখি দিলেই দেখোন, মুৰানন্দ জব আছাম বা আছোঁ দেই, কমেণ্ট কৰিব পৰা নাই। অঁ আছা নেকি, তুমি এনিটাইম এনজয় কৰি দিছিলা নে নাই বাৰু, তোমাক কৰি দিছিলে বোলে, সি বোলে নাই পোৱা মোক কৈছে। আৰু মিছ ভৰালী দুটা চেনেল আছে ডিজি, ইণ্ডিয়ান ব্লগাৰ ডিজি ৰামায়ণ পঢ়ি শেষ হ'ল, ৰাম মতা নে মাইকী গমেই নাপালে ডিজি বাই। মিছ ভৰালী বেলেগৰ চেনেলৰ নাম কপি কৰিছে, অঁ গতিকে আনক কৈ থাকে আকৌ, ইণ্ডিয়ান ব্লগাৰ ডিজি হাঁহি থকা ফটো এখন দিয়া আছে তাৰ তাত। CMS এহ বাদ দি আকৌ মিনিবা, বাদ দিছোঁ সেইবিলাক বাৰু, বাদ দিছোঁ বাৰু বিতুল, কিন্তু সেইটো কাৰণে কালি কথাটো হ'ল বুলি কৈ দিছোঁ আৰু, ইহঁতকো কৈ দিছোঁ যে ইহঁত তাৰ লগত বন্ধু নহ'বা মুঠতে, কাৰণ সি তাৰ লগত বন্ধু হ'লে বিতুলৰ একো লাভ নাই, উল্টাই যিটিখন কথা লিখে, সেইটো কাৰণে ইহঁতক মই কৈ দিছোঁ মানে। মিছ ভৰালী ডিজি অকণমান ল'ৰাটো বাদ দিয়াচোন জেঠাই, পাহি বা মিছ ভৰালী বাই, পাহি আহিলা নেকি আকৌ, মই এতিয়া লাইভ বন্ধ কৰিম। অকণমান ল'ৰাটো প্ৰমোদা গুচি গ'ল আমাক এৰি, আইঐ প্ৰমোদা আজি কি বেয়া পালে বা, পাহি দোলাকৰীয়া ময়ো হ'লে নাই দেই। CMS পাহি ভাত খালা, পাহি অনুভৱ অকণমান ল'ৰাটো পেহী অ' কি কৰিছা, পাহি CMS দা ভাত খালোঁ অ' বাই এভৰি ওৱান, পাহি অনুপ মই শুই আছোঁ, অকণমান ল'ৰাটো দাঁত বাদ দিলে গৰু সোমাব, অঁ সেইটো কাৰণে বাদ দিয়া নাই আকৌ, ঠিকে ধৰিছা অকণমানি। এতিয়া গেলা গেলা ভিডিঅ' কিছুমান আছে বিচাৰি পাইছে, অঁ সেইটোৱে, সি নিজৰ ভিডিঅ'বিলাকত চাবই নোৱাৰি, আমিতো নাচাওঁ, মই তাক ব্লগ মাৰি থৈছোঁ বাৰু এতিয়া, আগতে যেতিয়া চাইছিলোঁ মানে তেতিয়া মই তাৰ ভিডিঅ' চালে মোৰ নিজকে লাজ লাগি, চিনেমা মই ক'ৰ ভিডিঅ' চাইছোঁ মানে। অকণমান ল'ৰাটো অ' পাহি দোলাকৰীয়া চুম্বা বাই বাই, মিছ ভৰালী দেউতাৰ বাই পাহি, অ'কে অ'কে সকলোৱে মোক বাই বাই দিয়া, ময়ো যাওঁ কাৰণ 5টা বাজি গ'ল, কাৰণ মোৰো নেট শেষ হ'ব এতিয়া, কাৰণ লাইভটো বন্ধ হৈ যাব ঘাটককেনি, গতিকে লাইভটো বন্ধ নহওঁতে সকলোকে মই ধন্যবাদ দিছোঁ, আৰু কোনো যাতে বেয়া নাপাবা হা, মোৰ এনেই একো খং নুঠে, কেতিয়াবা সেই বেয়া কিবা মেছেজ চেছেজ দেখিলে মোৰ মানে বহুত খং উঠে আৰু। মিছ ভৰালী বাই পাহি, পাহি ডিজি কি অ'কে, অকণমান ল'ৰাটো টাটা CMS আছানে নাই, CMS বাই বাই দেই, আগতে মিনিবায়ে তাক বহুত ভাল পাইছিল, হয় নেকি, মই আৰম্ভণিৰপৰাই ভাল নাপাওঁ তাক, আৰম্ভণিৰপৰাই বেয়া পাওঁ, কিন্তু হ'লেও সৰু ল'ৰা এহ কাম এটা কৰিছে দিয়া, অলপ ছাপোৰ্ট কৰিছিলোঁ আৰু, কিন্তু দেখিলোঁ আৰু ই কাম নাই, সৰু ল'ৰা হৈ থকা নাই, পাহি দুৱাৰে আগতে মিলোঁ, ই আই পাহিয়ে যে কি কোৱা, ইণ্ডিয়ান বৰগা ডিজি বাই পাহি, আমাৰ এওঁৰ পৰা ৱাইফাই ল'ম আকৌ, অঁ মই এতিয়া এওঁৰ পৰা ৱাইফাই লৈহে যাম হেৰিত, এই সুৰঞ্জনা লাইভত, পাহি দুলাকৰীয়া তেনে বাই মিনিবা, খং খং উঠিলে কি
খং উঠিলে যম, মই খং উঠিলে যম, চিএমএছ আছোঁ, চিএমএছ এইটো কি হাঁহি অ, চিএমএছ কি ক'বা আৰু, খঙৰ মাজতে হাঁহি থাকোঁ। মোৰ আজি কথাখিনি কৈহে ভাল লাগিছে, কালিৰ পৰা মোৰ মনটো একদম ভাল লাগি থকা নাছিল। বিশেষকৈ মই এনেকৈ কাজিয়া কৰিব বহুত বেয়া পাওঁ জাননে, কিন্তু উপায় নোহোৱাতে মই কালি সেনেকৈ দুটা তিনিটা মেছেজ দিলোঁ আৰু। অকণমান ল'ৰাটো আমাক বেয়া নাপাবা, আকৌ নাপাওঁ কিয় বেয়া পাম তোমালোকক, চিএমএছ আমাকো তেনেকৈ ভাবে নেকি, এহ তোমালোকক তেনেকৈ ভবা হ'লেচোন, তোমালোকৰ লগত আজি ইমান দিন হ'ল দেখোন তোমালোকৰ লগত লগ হোৱা, বেয়া পোৱা হ'লেচোন তেনেকৈ কেতিয়াবাই কৈ দিলোঁ হয়, কোন ভাল কোন বেয়া মই আৰম্ভণিতে গম পাওঁ। চিএমএছ মই প্ৰথমতে তাক মই বেয়া পাইছিলোঁ, আৰম্ভণিতে বেয়া পাইছিলোঁ, মোক আৰম্ভণিতে সেই লাইভত যাওঁতে ফোন নম্বৰ দিয়াচোন মিনিটা, তোমাৰ ফোন নম্বৰ দিয়াচোন কৈ আছে, তেতিয়া মোৰ খং উঠি আছিলে লাহে লাহে। মই তাৰপাছত আকৌ মই মোৰ নম্বৰ পাব্লিক নকৰোঁ বুলি কোৱাৰ পাছত আকৌ ভিডিঅ' তলত কমেণ্ট দি ফোন নম্বৰ দিছে, মিছ কল দিবা বুলি। আৰে মানুহজনী বয়স চাব লাগে ন, বয়সটো চোৱাৰ পাছত সেনেকৈ কথাটো ক'ব লাগে, তেতিয়াৰ পৰা মই অলপ জানোগৈ আৰু। তথাপিতো বেয়া পোৱা নাছিলোঁ, তথাপিতো ছাপৰ্টে কৰি আছিলোঁ, এই সৰু ল'ৰা কাম কৰি আছে একো নহয়, কিন্তু এতিয়া দেখিলোঁ বাহিৰবিলাকৰে সি সি বহুত ডাঙৰ হয়, তাকেহে অকণমান ল'ৰাটো তিনিটকীয়া হাঁহি পাৰিলা, এইটো হাঁহিতেতো আচল ৰূপ ধৰিব নোৱাৰে, ভিতৰৰ কথাটো হয় মিনিবা, ভিতৰৰ খাতৰা হয়, পাহি ঠিকে ধৰিছা, মই বহুত খাতৰা আছোঁ, চিএমএছ নাই অকণমানি এইটো 10 টকীয়া হাঁহি মিনিবা, অই তোমালোকে সকলোতো হাঁহিমে ন, এতিয়া তাত 1টকীয়া 2টকীয়া 10 টকীয়া কৈ থাকিব নালাগে নহয়, পাহি অনু কি কাহে হাঁহি, মই মুখত উপাধি লওঁ ল'ৰাটোৱে, অকণমান ল'ৰাটো হে হে অকণমান ল'ৰাটো জেঠাই মিছ কল এটা দিবা, মিছ কল এটা দিবা, অকণমান ল'ৰাটো পেহী হা হেৰি চিএমএ মিনিবা, মোকো আজি মিছ কল এটা দিবা দেই, হয় নেকি মিছ কল এটা দি কি কথা পাতিবা নি, এতিয়া কথা পতা নাই নি, আকৌ এক্সট্ৰাকৈ পাতিব লাগিব নি, পাহি তোলা কৰে মিছ কল দিলে কি কৰিব, ঠিক নাইহে ফোন চোন উফৰাই দিম তেতিয়া, এনেই মিছ কল দিলে ফোন চোন উৰি যাব পাহি, চিএমএছ পাহি মিছ কল এটা দিবা দেই, পাহি সৰু হৈ আছে, পাহিক কথাটো ক'লেও বেয়াতে দেখি, তাই যদিও বোৱাৰী হৈছে বাৰু, তাই অলপ বয়সটো সৰু হৈ আছে, সৰু ছোৱালী হৈ আছে, আমাৰ আকৌ বয়সটো চাব লাগে ন, গতিকে খং উঠে আকৌ কিছুমান কথাত, বয়সৰ লৈ পিনে মানুহে কমেণ্ট দিব লাগে, তোমালোকে মোক বাই বাই দিয়া আৰু, মই যামগৈ, বিতুলৰ মই ভিডিঅ' চাইছোঁ দেই, এইটো কাৰেণ্ট মাষ্টাৰৰ যে, সেইটো আকৌ চাইছোঁ আকৌ, তুমি কমেণ্ট পাইছানে নাই, আৰু তুমি হেৰি এটা দিবাচোন বিতুল, এই আজি যিটো ভিডিঅ' চালোঁ যে তোমাৰ, সেইটো নিচিনাই মানে আৰু এটা ভালকৈ দিবাচোন, কাৰেণ্ট মাষ্টাৰত মই এডিটিং কৰিব জনাই নাই আজিলৈকে, কৰোঁ বেয়া হয়, হেৰি তুমি অলপ ভালকৈ দেখাই দিবাচোন কাৰেণ্ট মাষ্টাৰত কেনেকৈ এডিটিং কৰিব পাৰি চিম্পুল হোৱাৰ কাৰণে মানে, গম পাইছা, সেনেকৈ তোমাক সেইদিনা মই জেবি লাইভত কৈছিলোঁ, সেনেকৈ ভিডিঅ' এটা দিবাচোন বুলি, তেনেকৈ ভিডিঅ' এটা দিবাচোন চিএমএছ চিম্পুলকৈ, অসমীয়া ল'ৰাটো পেহী মিছ কল এটা দিবা 108 এইটো মোৰ নাম, অই অকণমান ল'ৰাটো নাম্বাৰ নিলিখিবা, ডিলিট কৰা আৰু মেছেজ, পাহি তোলা কৰি দিয়া অ'কে মোক মিছ কল নিদিবা, ডাইৰেক্ট কল কৰিবা, চিএমএছ মই আকৌ বিয়া পতা দেই, সঁচা কথা কৈছোঁ আকৌ, মইতো জানোৱে ন, পাহি তোলা কৰি অনুপ কি হা হা চিএমএছ পাইছোঁ, চিএমএছ অ'কে ট্ৰাই কৰিম, দিবাচোন মই মানে এডিটিং কৰিব জনা নাই কাৰেণ্ট মাষ্টাৰত, কৰিছোঁ মানে কিবা উল্টা পুল্টা হয়, গতিকে ভিডিঅ' শ্বুটে কৰি আছোঁ মই, চিএমএছ পাহি অ'কে পাহি লোৱা শিকাই দিবা নহ'লে মিনিবা হৈ যাব কিবা, ইহঁতে আকৌ ইহঁতৰ পৰা মই কিবা বহুত কথা শিকিব পাৰিছোঁ ন, গতিকে সিহঁতে কিবা এটা ক'লেও মই বেয়া নাপাওঁ, সি আকৌ একোতো শিকাই দিবতো নোৱাৰে, উল্টাই দুখবোধ হৈ থাকে, শিকাই দিবা শিকাই দিবা অ'
এতিয়া মই লাইভটো বন্ধ কৰি, আজি কি চি এম এছ অফিচত যোৱা নাই নি? অকণমান ল'ৰাটো মণি বা কিয় নাহে লাইভত? অ' আজি মণি নাই অহা আকৌ, সঁচাকৈ মণি আহেতো লাইভত, আহে নহয়, আজি অহা নাই আকৌ, কালিও অহা নাই, আৰু সুৰঞ্জনা লাইভত আজি আহিছিলে ৰাতিপুৱা, সুৰঞ্জনা লাইভত নে লালুঙৰ লাইভত আহিছিলে জানো, পাহৰি থাকিলোঁ পাই, আহিছিলে। ধেমালি ইজ ৱে অফ লাইফ, অঁ ধেমালিটো কৰিব লাগে, সেইটো ভাল কথা, ধেমালিটো কৰিলে ভাল লাগে, কিন্তু ধেমালি আকৌ চৰ্চে ওপৰগীয়াটো আচ্ছাতেই লাগেগৈ না। অ'কে, সকলোকে ধন্যবাদ দিছোঁ মোক এইখিনি সময় দিয়া, পাহি মিনি বা আচল জনীয়ে দেই, মৰমত মৰম গৰম, অঁ মৰমত মৰম গৰমত বিৰাট গৰম, মোৰ একদম বিৰাট খং উঠে আৰু, খং উঠিলে মোৰ মেছেজ আছে, মোৰ মানে ওচৰত পালে যেন বহুত কিবা ক'লোঁ হয় তেনেকুৱা লাগি যায়, কিন্তু ওচৰত নাই পোৱা যে মেছেজতে কৈছোঁ আৰু, চিএমএ আছোঁ আছোঁ, অঁ অঁ অফিচতে, অঁ অফিচতে আছা, তোমাৰ জেবিয়ে প্ৰমোশ্যন হৈছে বুলি কৈছে নহয়, পাৰ্টি দিবা আকৌ, অকণমান ল'ৰাটো মেছেজ কৰে হোৱাটছএপত, অঁ তোমাক মেছেজ কৰে নেকি? অ'কে, পাহি মানুহ তেনেকুৱাই হ'ব লাগে, ময়ো তেনেকুৱাই, অঁ মানুহ মই ক'লোৱেচোন মোক নিজকে মই নকওঁ বাৰু, মই আজিলৈকে কাৰো লগত কাজিয়া লাগি পোৱা নাই বা কিবা কৰি পোৱা নাই, মানুহৰ লগত সদায় মই লগ হৈ থাকোঁ জানানে বিতুল, যিমান পাৰোঁ মানে মই কিছুমান কথাৰ পৰা নিজে নিজে গম পালে নিজে নিজে এভইড কৰি আঁতৰি আহোঁ, কিন্তু কিছুমান কথা কিন্তু এভইড কৰি নকৰোঁ মই, সেই কেতিয়াবা সেইবোৰ কিছুমান যিবোৰ কথা শুনিব লগা নহয় সেইবোৰ মই এভইড নকৰোঁ, সেইবিলাকক মই মুখত খেংকৈ ধৰিয়ে আহোঁ, কিন্তু সেইটো কাৰণে মোৰ বহুতে ভয় কৰে আকৌ, মোৰ গাঁৱতো লগোৱা যোজা মই কেতিয়াও নকৰোঁ, কিন্তু মোৰ বিষয়ে যদি কোনোবা এনেই যদি কোনোবাই কিবা কয় নহয় মই কেতিয়াবা এনেই নেৰোঁ, টানি লৈ আহোঁ, ঠিক আছে দিম ৰ'ব, অঁ দিবা আকৌ পাৰ্টি, তুমিতো গুচিয়ে গ'লা ন পাৰ্টি দি, এতিয়াতো এদিনো লগো নকৰিলা তুমি, ঘৰলৈ পুটুককৈ গুচি গ'লা ঘৰৰ পৰা, মই সোমাবলৈ নহ'ল তুমি সেইকেইদিন ঘপকেইদিন গুচি গ'লা, গুৱাহাটী থৈ গুৱাহাটীও গ'লা, গুৱাহাটীত সোমাব পাৰিলা হয়, বাহি মোৰহে নাই খং, কোনোবাই নামাতিলেও মাতি লওঁ, হয় নেকি, তুমিহে মেছেজ নকৰা, বনিবাই কৰে, কিহত মই মেছেজ কৰে এতিয়া তোমাক, অকণমানি ফোন নম্বৰ দিয়া আছে নেকি, চি এম এছ অসম, পাহি খং নুঠে ন, পাহি খং নুঠে, পাহি ঐ মানুহ, ঐ মানুহ মোক মাতিবিনে, এনেকৈ চিঞৰি থাকা নেকি, অকণমান ল'ৰাটো দন্দুৰী হ'ল, দন্দুৰী নহয়, মোৰ সন্মুখত যদি আনৰ কথা কোনোবাই পাতে মই বেয়া পাওঁ হা, কিন্তু মই নোকোৱা কথাটো যদি কোনোবাই যদি মোৰ বিষয়ে এনেই কিবা কোৱা শুনিলোঁ তেতিয়া কিন্তু মই এনেই নেৰোঁ আৰু, কাৰণ মই নিজে ৰাইট আছোঁ জানো ন, গতিকে মই খেংকৈ ধৰোঁ মানে, সেইটো কথা মোৰ গাঁৱতো ভয় কৰে লাহনত, পাহি তুলিয়া কৰি নুঠে চিভেজা পাহি, মই যে ইমান ভাল অ' আইঅ দেখি, মই বেয়া তাৰমানে, মই বেয়া নেকি, অকণমান ল'ৰাটো নহয় এবিধ, অঁ এবিধ নেকি, আমি আকৌ এবি চাব ইমান সময় নাপাওঁ ন, অকণমানি অকণমানি ল'ৰাটো চেপেটি হয় নেকি, চেমেজ পাহি খং উঠাম মই ৰ'বা, নাম্বাৰ পালে অঁ তেতিয়া গম পাব, পাহি নোহোৱা কথাটো ক'লে বেয়া লাগে, অঁ সেইটোৱে মোৰ নোহোৱা কথা ক'লে তাতকৈ ডাঙৰ কথা মোৰ নাই, আনকি মই আমাৰ এওঁ গম পালা নহয় অকণমানি, এওঁ আমাৰ এওঁ যদি কেতিয়াবা মই নোহোৱা কথাটো কৈ পিনি যদি মোক গালি দিয়ে বা বেয়া কাম এটা বোলে মই নাই কৰা সেইটো কৰিছা বুলি কৈ যদি মোক গালি দিয়ে মোৰ তেতিয়া আৰু মোৰ কেনেকুৱা খং উঠে আৰু, এওঁৰ লগতে লাগি যাওঁ মই, কিন্তু মোৰ যেতিয়া ভুল থাকে যদি মোক গালি পাৰে নহয় মই এষাৰো নকওঁ, মই মনে মনে থাকোঁ মোৰ ভুল আছে মই গম পাওঁ, তেতিয়া মই মনে মনে থাকোঁ, কাকো একো নহয় তেতিয়া, অকণমান ল'ৰাটো ঐ খং খেংকৈ ধৰাজনী ডিগিতে ধৰিমগৈ, অকণমান ল'ৰাটো আমাৰ এওঁ, অঁ আমাৰ এওঁ চি এম এছ অকণমানি মোক দিবা দেই, নম্বৰটো দিবা নেকি, পাহি আৰু কিছুমান লোকৰ কথা শুনি বিশ্বাস কৰিব নালাগে ন বা, অঁ সেইটো সেইটোতো মই কেতিয়াও লোকৰ কথা নুশুনো, লোকৰ কথা ক'লেও মই নিজে নিজে চকুৰে নেদেখালৈকে মই কেতিয়াও বিশ্বাস নকৰোঁ, পাহি লোৱা অ'কে অনু মেছেজ দিবা,
এতিয়া মোক সকলোৱে বাই বাই দিয়া অ' আন্ধাৰ হ'ব দিয়া, এতিয়া তোমালোকে জমাই আছা আকৌ এৰিবও বেয়া লাগিছে, এতিয়া কিন্তু লাইভো বন্ধ কৰিব হ'ল, মোৰ নেটো শেষ হ'ব এতিয়া, তাৰমানে অফ হৈ যাব নিজে নিজে, তেতিয়া আৰু তোমালোকে বেয়া নাপাবা, নিজে নিজে অফ হৈ যাব পাৰে, নেট শেষ হ'ল, মেছেজ আহি আছে নেট শেষ হ'ল বুলি। ঠিক আছে অনুপয়, আমি মই এবিত বেছি সময় থাকিব সময় নাপাওঁ ন, কেতিয়াবা চাওঁ আৰু অকণমান, তেতিয়া আৰু অলপ চাওঁ আৰু বেছি, অ'কে দিম বাৰু পেহী, পাহি বাই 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 বাই। তোমালোকে হঁহুৱা আছা কাৰণে কাটিবলৈ মন যোৱা নাই, কিন্তু মোৰ নেট শেষ হ'ব আৰু এতিয়া, পাহি বাই অনু, অ'কে চি এম এছ, অ'কে বাই দে, বাই বাই চি এম এছ বিতুল, বহুত বহুত ধন্যবাদ এইখিনি সময় দিলা, বহুত বহুত ভাল লাগিলে, অকণমান ল'ৰাটো বেয়া কেনেকৈ পায়নো, তাকেতো বেয়া পাবই নালাগে, কাকো কোনেও বেয়া পাব নালাগে, পাহি দুলাকা বাই চি এম এছ দা, লাভ ইউ, লাভ ইউ টু পাহি, এণ্ড লাভ ইউ অকণমানি, লাভ ইউ চি এম এছ, সকলোকে বাই বাই দিছোঁ, ধন্যবাদ এইখিনি সময় দিয়াৰ কাৰণে, এতিয়া মই কাটিছোঁ দেই লাইভটো, বাই বাই। তোমালোকে তিনিজনে মেছেজ দিছা, কিন্তু এজন আৰু আছে কোনোবাই, কিন্তু মেছেজ দিয়া নাই, পাহি অকণমানি চি এম এছ আৰু এজন আছে, চাৰিজনে থকাটো দেখাই আছে ইয়াত, কিন্তু এজনে নাই, শুনি আছে, ডিছলাইক জানেতো কোনোবাই, মোক আকৌ ডিছলাইক দিবলৈ পটককৈ আহে নহয়, লাভ ইউ অল, বাই বাই বাই, লাভ ইউ টু জেঠাই, থেংক ইউ, আৰু এজন আছে অকণমানি ল'ৰাটো, মোক ডিছলাইক দিছে নেকি চোৱাচোন, এজনে চাই চাই ডিছলাইক মাৰি থকা নাইতো মোৰ কথা শুনি, এদিন মোক 28টালৈকে 29টালৈকে ডিছলাইক পাইছোঁ, গম পাইছা, অকণমানি ল'ৰাটো বাই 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 চি এম এছ আছোঁ মই, আছা তুমিও আছা, অকণমানি আছে, পাহি আছে, কিন্তু আৰু এজন আছে, কিন্তু সেইজনে মেছেজ দিয়া নাই, শুনি আছে, জেবি দা, জেবি নহয়, জেবি আহিলে ডাইৰেক্ট মেছেজ দিব, পাহি তোলা কৰি বাই বাই, ডিছলাইক মাৰি থকা নাইতো, বাই বাই দেই, ডিছলাইক মাৰিছে যদি মই অফ কৰি দিম আৰু, ডিছলাইক নাই মাৰিব আৰু, নাই দিয়া, অঁ থেংক ইউ, নাই দিয়া যদি, কিন্তু কোনোবা এজন আছে চাই চাই আছে, কিন্তু মেছেজ দিয়া নাই বাৰু, বাই বাই, চাই থকাজনকো ভাল লাগিছে, মোক ৱাচ টাইম দিছাতো মেছেজ নিদিলেও, বহুত বহুত ধন্যবাদ, গোটেই চি এম এছ অসম বাই বাই, পাহি বাই বাই, আৰু অকণমানি বাই বাই, আৰু যিজনে চাই আছে তেওঁকো বাই বাই দিছোঁ, সৰু হ'লেও বাই বাই দিছোঁ, ডাঙৰ হ'লেও বাই বাই দিছোঁ, অ'কে বাই বাই, অফ কৰিছোঁ।